Okay, so hello and a very good morning everyone. আজি আমি কাৰেণ্ট এফেয়াৰ্ছ কিছুমান টপিক বাছি আছিলে সেইখিনি আমি ডিছকাছ কৰিব ওলাইছোঁ ইয়াত ষ্টাৰ্টিং উইথ ফাৰ্ষ্ট টপিক যোনটো হয় এইটো হ'ল এণ্টি ডিফেকশ্যন ল' চাওক ৰিচেণ্টলি আম আদমি পাৰ্টি আপোনাৰ 10জনৰ ভিতৰত 7জন ৰাজ্যসভাৰ এম পি কি কৰিছে দে হেভ মাৰ্চ উইথ বিজেপি চ' সেইকাৰণে এই ডিবেটটো আকৌ কনষ্টিটিউশ্যন ডিবেটটো যোনটো আছিলে চাৰাউণ্ডিং দ্য 10th শিডিউলৰ এটা এণ্টি ডিফেকশ্যন ল' সেইটো আকৌ আহিছিল ঠিক আছে চ' এতিয়া ৰিচেণ্টলি কি হৈছে আপোনালোকে তাৰ বস্তুখিনি বুজা আগতে মই অলপ বেকগ্ৰাউণ্ড আপোনাক ক'ব বিচাৰিছোঁ যে 52nd এমেণ্ডমেণ্ট 1985ত হৈছিলে কিয় কাৰণে বিকজ এইটো দেখা গৈছিল যে এম পিছবিলাক কি হয় টাইম টু টাইম সিহঁতে পাৰ্টি চেঞ্জ কৰি থাকে বা নিজৰ সুবিধামতে কিছুমান ডিফেকশ্যনছ কৰি থাকে ঠিক আছে সেইকাৰণে 52nd এমেণ্ডমেণ্ট যোনটো হৈছিলে 1985ত তাৰ কি হৈছিলে তাৰ আণ্ডাৰতে আপোনালোকৰ 10th শিডিউল যোনটো হয় এণ্টি ডিফেকশ্যন ল' বুলি আমি কওঁ সেইটো অনা হৈছিল ঠিক আছে চ' এতিয়া এণ্টি ডিফেকশ্যন ল'ৰ আণ্ডাৰত যদি চাই কিছুমান গ্ৰাউণ্ড আছে ডিছকুৱালিফিকেশ্যনৰ প্ৰথম গ্ৰাউণ্ডটো হ'ল কি যদি কোনোবা পাৰ্টি মেম্বাৰে ঠিক আছে কোনোবা এজন এম পিয়ে যদি ভলেণ্টাৰীলি নিজৰ মেম্বাৰশ্বিপ সেই পাৰ্টিটোৰ পৰা মানে এৰাই দিয়ে গুচি যায় তেতিয়া কি হ'ব হি অৰ শ্বি উইল বি ডিছকুৱালিফাইড ছেকেণ্ডটো হ'ল ইফ হি অৰ শ্বি ভোটছ অৰ এবষ্টেইনছ কণ্ট্ৰেৰী টু দ্য পাৰ্টি ডাইৰেকশ্যনছ তো বুজিছে যদি আপোনালোকৰ পাৰ্টিয়ে যদি কয় কিবা এটা হুইপ ইছ্যু কৰে বা কিবা ইছ্যু কৰে যোনটো আণ্ডাৰত কি হয় পাৰ্টিয়ে যদি কয় কোনোবা এখন বিল বা কিবা এটা বস্তু ধৰক ভোটটো দিবলৈ কয় তাৰ এগেইনষ্টত যদি ভোটটো দিয়ে তেতিয়া কি হয় তেতিয়াও সেই পাৰ্টিয়ে মানে আই মিন চেয়াৰমেন বা আপোনাৰ ৰাজ্যসভাৰ ক্ষেত্ৰত চেয়াৰমেন আৰু লোকসভাৰ ক্ষেত্ৰত স্পীকাৰক এপিল কৰিব পাৰে যে আণ্ডাৰ দ্য প্ৰভিজনছ অফ দ্য আই মিন 10th শিডিউল অৰ দ্য এণ্টি ডিফেকশ্যন ল' সেই মানে এম পিজনক ডিছকুৱালিফাই কৰিবলৈ ৰিকুৱেষ্ট কৰিব পাৰে ঠিক আছে কিন্তু চাওক এতিয়া কথাটো কি হৈছিলে আপোনালোকৰ যোনটো প্ৰভিজন আছিলে সেইটো তাৰ এই দুটা প্ৰভিজনৰ ভিতৰত যদি চাই আপুনি 91st এমেণ্ডমেণ্ট 2003ত হৈছিলে ঠিক আছে আৰু এই 91st এমেণ্ডমেণ্ট 2003ত কি হৈছিলে আপোনালোকৰ যোনটো আপোনালোকৰ স্প্লিট হোৱা প্ৰভিজন আছিলে সেইটো ডিলিট কৰা হৈছিলে ঠিক আছে কিন্তু মনত ৰাখিব ষ্টিল মাৰ্জাৰ নামৰ এটা মেকানিজম আছে সেইটো এতিয়াও ফ'ৰ্চত আছে যাৰ আণ্ডাৰত একচুৱেলি এই 7জন এম পিয়ে আপোনাৰ আই মিন বিজেপিলে তেখেতসকল ডিফেক্ট কৰিছে চেঞ্জ হৈছে মানে ঠিক আছে পাৰ্টি চেঞ্জ কৰিছে চ' ইট প্ৰটেক্টছ দ্য অৰিজিনেল পাৰ্টি মাৰ্জাৰ এতিয়া চাওক যদি এণ্টি ডিফেকশ্যন ল'ৰ ভিতৰত চাই তাৰ পেৰাগ্ৰাফ 1 পেৰাগ্ৰাফ 4ৰ যোনটো ক্লজ 1 আৰু পেৰাগ্ৰাফ 4ৰ ক্লজ 2 তাৰ আণ্ডাৰত কি কৈছে এইটো এক্সেপশ্যন আছে যে কোনোবা এটা পাৰ্টি অৰিজিনেল পলিটিকেল পাৰ্টি যদি গোটেই অৰিজিনেল পলিটিকেল পাৰ্টিটো যদি ধৰক এ নামৰ পাৰ্টিটো বি কমপ্লিটলি কি মাৰ্জ হৈ যাব পাৰে মিক্স হৈ যাব পাৰে তেতিয়া আপোনাৰ পাৰ্টি এটোক ডিফেক্ট কৰা বুলি ধৰা নহয় পেৰাগ্ৰাফ 4 ক্লজ 2 এইটো কৈছে যে যদি আপোনাৰ কি হয় 2/3 অফ দ্য লেজিসলেটিভ পাৰ্টি দে কনচেণ্ট টু মাৰ্জ ঠিক আছে ইন দিছ কেছ আপুনি চাব পাৰে যদি চাই এই 10জনৰ ভিতৰত 7জনৰ ভিতৰত যদি 7জন যিহেতুকে ডিফেক্ট কৰিছে তেখেতসকলে যদি চাই কনচিষ্ট মোৰ দেন 2/3 অফ দ্য মেম্বাৰ্ছ অফ দ্য ৰাজ্যসভা ৰাইট অফ দ্য আম আদমি পাৰ্টি সেইকাৰণে আপুনি ক'ব পাৰে দিছ অলছ' কেন লিড টু মাৰ্জাৰ অ'কে চ' এইখিনি বস্তু প্ৰভিজনছ দিয়া আছে এতিয়া চাওক কনজাংটিভ ৰিডিং আৰু ডিছজংটিভ ৰিডিং আমি লিগেল এম্বিগুইটি লিগেল পাৰ্চপেক্টিভৰ পৰা যদি চাওঁ দুটা আমি কনক্লুজন পাব পাৰোঁ এটা কৈছে কি কনজাংটিভ ৰিডিঙত কৈছে যে ৰিকুৱাৰ্ছ বথ দ্য নেশ্যনেল পাৰ্টি মাৰ্জাৰ এণ্ড 2/3 legislature consent. Disjunctive কৈছে যে it's deemed merger triggered by 2/3 consent alone. No national party approval. মানে conjunctive reading কি হয় national party যদি merge কৰে তেতিয়ালে 2/3 legislature consent লাগিব আৰু disjunctive reading কৈছে যদি চাই আপুনি এনেকুৱা merger যদি 2/3 members লোকৰ merger হয় তাত আপোনালোকৰ national party approval নালাগে ঠিক আছে ফৰ এক্সাম্পল আপুনি যদি চাই যোনটো এতিয়া ডিফেকশ্যন হৈছে 7জন এম পি যে আপোনালোকৰ আম আদমি পাৰ্টি বিজেপিলৈ গৈছে তেখেতসকল যদি চাই লিগেল এম্বিগুইটি পইণ্ট অফ ভিউৰ পৰা ডিছজাংটিভ ৰিডিঙৰ কনচেপ্টটোত আহে ৰাইট কাৰণ তেখেতসকলৰ 2/3 মেম্বাৰ্ছে মানে আউট অফ 10 7 মেম্বাৰ্ছে চেঞ্জ দ্য পাৰ্টি ৰাইট চ' আপুনি ক'ব পাৰে তাত আম আদমি পাৰ্টিৰ কনচেপ্টৰ দৰকাৰ নাছিল ঠিক আছে দিছ ইজ ডিছজাংটিভ ৰিডিং এটা জুডিচিয়েল প্ৰেচিডেণ্ট যদি আমি কিছুমান চাওঁ ৰিলেটেড টু 10th শিডিউল অৰ এণ্টি ডিফেকশ্যন ল' তেতিয়া আপোনালোকৰ দুটা কেছ আপুনি ক'ব পাৰে যেনেকৈ ৰাজেন্দ্ৰ সিং ৰাণা ভাৰ্চেছ স্বামী প্ৰসাদ মৌৰ্য কেছ সুপ্ৰিম কোৰ্টৰ কেছ হয় লেণ্ডমাৰ্ক কেছ 2007ৰ তাত সুপ্ৰিম কোৰ্টে এণ্ডৰ্ছ কৰিছিলে কনজাংটিভ ৰিডিং ডেট ইজ কৈছিলে যদি লেজিসলেচাৰে অৰিজিনেল পাৰ্টিৰ পৰা স্প্লিট কৰিব লাগে তেতিয়াহ'লে সেই লেজিসলেচাৰে কি কৰিব লাগিব অৰিজিনেল পাৰ্টি কনচেণ্ট ল'ব লাগিব ঠিক আছে কিন্তু এইটো যদি চাই আপোনালোকে গোৱা কংগ্ৰেছ মাৰ্জাৰ কেছ 2019 বা 22 তেতিয়া বম্বে হাইকোৰ্টৰ এটা তেখেতসকলে ডিছজাংটিভ ৰিডিংটো লৈছিল ঠিক আছে মানে এই কনচেপ্টটো লৈছিলে আৰু বম্বে হাইকোৰ্টে এইটো কৈছিলে যে দে হেড ডিমড মাৰ্জাৰ ওয়ান্স 2/3 লেজিসলেচাৰ পাৰ্টি জইন্স আনাদাৰ মানে যদি কি হয় যোনটো আপোনাৰ গোৱা কংগ্ৰেছ মাৰ্জাৰ কেছ হৈছিলে তাত আপুনি ক'ব পাৰে যে বম্বে হাইকোৰ্টে এইটো কৈছিলে যে যদি 2/3 লেজিসলেচাৰ্ছে কি কৰে
they change or change the party তেতিয়া আপোনালোকৰ নেশ্যনেল পাৰ্টি বা যোনটো অৰিজিনেল পাৰ্টি হয় তাৰ ডিচিশ্যন মানে তাৰ কনচেপ্ট লোৱা বা পাৰ্মিশ্যন লোৱা দৰকাৰ নাই এতিয়া দুটা ৰিডিং আমি দেখিছোঁ 2007 এটা কেছ আছিলে এটা সুপ্ৰিম কোৰ্টৰ এটা বম্বে হাইকোৰ্টৰ কেছ আছিলে 2019 বা 22 ঠিক আছে এতিয়া এক্সপাৰ্টৰ অপিনিয়ন কি হয় চাওক পণ্ডিত আচাৰ্য ফৰ্মাৰ লোকসভা ছেক্ৰেটাৰী জেনেৰেল তেখেতে কনজাক্টিভ ভিউটো ছাপোৰ্ট কৰে আৰু ভিডি চেণ্টাৰ ফৰ লিগেল পলিচি তেখেতসকলে ডিসজাংটিভ ভিউটো কি কৰে প্ৰিফাৰ কৰে ঠিক আছে সো পণ্ডিত আচাৰ্যৰ যোনটো ভিউ হয় সেইটো কি হয় নেশ্যনেল পাৰ্টি মাৰ্জেছ ফাৰ্ষ্ট দেন 2/3 ছাপোৰ্ট ঠিক আছে সো কৈছে কনজাক্টিভ ৰিডিঙৰ পইণ্ট অফ ভিউ পৰা যদি চাই লিগেল ভিউটো যদি চাই তেতিয়া পণ্ডিত আচাৰ্যই এই ভিউটো ছাপোৰ্ট কৰে আৰু তেখেতে কৈছে যদি কোনোবা এটা পাৰ্টি মাৰ্জ হ'ব লাগে প্ৰথমে নেশ্যনেল পাৰ্টিৰ মাৰ্জ হ'ব লাগিব তাৰপিছত 2/3 মেম্বাৰ্ছৰ ছাপোৰ্ট লাগিব ভিডি চেণ্টাৰ ফৰ লিগেল পলিচিয়ে ডিসজাংটিভ ভিউটো প্ৰিফাৰ কৰে আৰু তেখেতসকলে কৈছে যে যদি ৰাজ্যসভা এমপি ইলেক্ট হয় যোনবিলাক ষ্টেট এমএলএছ বিলাক হয় ঠিক আছে ৰাজ্যসভা এমপিজ বিলাক যিহেতুকে এমএলএছ বিলাকৰ থ্ৰুদি ইলেক্ট হয় কিন্তু এমএলএছ বিলাক ষ্টিল আপোনাৰ পাৰ্টিতে থাকিব সো ইট ডিসকানেক্টস উইথ দ্য ইলেক্টৰেল বেছ সো দে হেভ এ ডিফাৰেণ্ট ভিউ পইণ্ট সিহঁতে কৈছে চাওক এতিয়া ৰাজ্যসভা এমপি বিলাক ক'ৰ পৰা আহে ষ্টেট লেজিসলেটিভ এছেম্বলিৰ পৰাতো আহে ন ষ্টেট লেজিসলেটিভ এছেম্বলি কি কৰে ইলেক্ট কৰি তেখেতসকলক পঠায় এমপিজ হ'বলৈ ৰাজ্যসভাত কিন্তু এনেকুৱা কিছুমান দেখা গৈছে যে নেশ্যনেল পাৰ্টিৰ ক্ষেত্ৰত যে ৰাজ্যসভা এমপি বিলাকে পাৰ্টি চেঞ্জ কৰি ল'লে আৰু আপোনালোকৰ যোনখন ষ্টেটৰ পৰা তেখেতসকল ইলেক্ট হৈ আহিছিলে সিহঁতে সেই ষ্টেটত সেই অৰিজিনেল পাৰ্টিটো থাকিলে যেনেকৈ এখন ৰাজ্যৰ পৰা যদি 10জন এমপিজ আহিছে ধৰক ৰাজ্যসভাত ঠিক আছে ৰাজ্যখন ধৰক এই বুলি ধৰি লৈছোঁ এই ৰাজ্যখনৰ যোনটো পাৰ্টি হয় য'ৰ পৰা এই ৰাজ্যসভালৈ 10জন এমপিজ আহিছিলে সিহঁতে ধৰক এটা পাৰ্টি XYZ জইন কৰি ল'লে ঠিক আছে সিহঁতে ডিফেক্ট কৰিলে ডিফেক্ট কৰা বুলি ক'ব পাৰে বা মাৰ্জ কৰিলে বা যি ক্ষেত্ৰত আপুনি ক'ব পাৰে সিহঁতে মিলি পেলাই ধৰক পাৰ্টিটো চেঞ্জ কৰি ল'লে কিন্তু যোনটো অৰিজিনেল এমএলএছ বিলাক আছিলে যোনখন ৰাজ্যৰ পৰা সিহঁতে ইলেক্ট হৈ আহিছিলে সেই এমএলএছ বিলাক আপোনালোকৰ বেলেগ এটা পাৰ্টিত আছে ধৰক ABC পাৰ্টিত আছে তেনেকুৱা কথাটো ঠিক আছে সো কিছুমান ইছ্যুজ আছে ইয়াত সো দেখা যাব কি হয় আৰু এটা কথা এণ্টি ডিফেকশ্যন ল'ৰ লগত জড়িত যোনবিলাক আপোনালোকৰ ডিচিশ্যন হয় যে এইটো ডিফেকশ্যন হয় নে নহয় সেইটো ডিচাইড কোনে কৰিব আপুনি যদি চাই লোকসভাৰ ক্ষেত্ৰত আপোনাৰ স্পীকাৰে কৰিব ৰাজ্যসভাৰ ক্ষেত্ৰত আপোনাৰ চেয়াৰমেনে কৰিব ঠিক আছে এইখিনি আপোনালোকে জানি থোৱা ভাল এইটো এটা কাৰেণ্ট এফেয়াৰ্ছৰ নিউজ আছিলে বাকী আৰু মই আপোনালোকৰ কাৰণে আনিছোঁ ইয়াত নিউজ আপুনি চাওক ডিলিমিটেশ্যন সো এটা এটাকৈ চাই যাওঁ ডিলিমিটেশ্যনখিনি ভালকৈ আমি বুজিম ভালকৈ পঢ়িম সো ডিলিমিটেশ্যনটো ইম্পৰ্টেণ্ট হয় এবাৰ APSC প্ৰিলিমছৰ পইণ্ট অফ ভিউৰ পৰা কাৰণ ডিলিমিটেশ্যনৰ লগত জড়িত কিছুমান ইছ্যুজ আহি আছে এতিয়া চাওক ডিলিমিটেশ্যন যোনটো হয় ইট মিনছ হোৱাট ৰিড্ৰয়িং লোকসভা এণ্ড ষ্টেট এছেম্বলি কনষ্টিটুৱেঞ্চিজ বেছড অন চেঞ্চাছ ডেটা ঠিক আছে যোনবিলাক আপোনাৰ লোকসভাৰ আৰু যোনটো ষ্টেট মানে বিধানসভাৰ যোনবিলাক আপোনালোকৰ বাউণ্ডেৰিজ হয় ঠিক আছে যেনেকৈ আমি যে কওঁ MLA কনষ্টিটুৱেঞ্চি MP কনষ্টিটুৱেঞ্চি সেইবিলাক বেছড অন দ্য চেঞ্চাছ ডাটা ঠিক আছে চেঞ্চাছ ডেটাৰ বেচিছত যোনবিলাক আপোনালোকৰ মানে কনষ্টিটুৱেঞ্চিবিলাক ড্ৰ কৰা হয় সেই প্ৰচেছটোকে কয় ডিলিমিটেশ্যন ঠিক আছে আৰু এটা কথা মনত ৰাখিব ইট এনচিয়'ৰ্ছ ইকুৱেল পপুলেশ্যন ৰিপ্ৰেজেণ্টেশ্যন আপডেটেড এণ্ড SC ST ৰিজাৰ্ভ ছিটছ যেতিয়া আপোনালোকৰ কনষ্টিটুৱেঞ্চিজবিলাক ৰিড্ৰ কৰা হয় তেতিয়া কি হয় তাত এইটো এনচিয়'ৰ কৰা হয় যে ইকুৱেল ৰিপ্ৰেজেণ্টেশ্যন থাকিব লাগিব তাৰ উপৰিও SC STs পপুলেশ্যনছখিনি আপডেটেড হ'ব লাগিব কাৰণ তাতো ৰিজাৰ্ভ থাকে ছিটছবিলাকত ৰাইট সো তাৰ উপৰিও যদি চাই ডিলিমিটেশ্যন কিয় কৰা হয় টু মেইনটেইন ইলেক্টৰেল ফেয়াৰনেছ এক্ৰছ দ্য ষ্টেটছ এতিয়া ডিলিমিটেশ্যন যদি চাই আমাৰ এতিয়ালৈকে ভাৰতত 4বাৰ হৈছে আৰু অসমতো যোনটো চলি আছে ডিলিমিটেশ্যন যে হৈ গৈছে সেইটো আপোনালোকৰ 2002 চনৰ বেচিছতে হৈছিলে বহুত লেটকৈ হৈছে অসমত এনিৱেজ এতিয়া প্ৰথম ডিলিমিটেশ্যন এক্ট আহিছিলে 1952 অ'কে আৰু ইয়াৰ অফ কমিশ্যন মানে সেই ডিলিমিটেশ্যন যোনখিনি কৰিলে তাৰপিছত যোনখিনি আপোনালোকৰ এপ্লাই হ'ব সেইটো 1952তে আছিলে আৰু চেঞ্চাছ ইউজ কৰিছিলে 1951 প্ৰথম চেঞ্চাছখন ভাৰতৰ ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়াৰ তাৰপিছত যদি চাই তাত কি ফিচাৰ্ছ কি আছিলে ফাৰ্ষ্ট ডিলিমিটেশ্যন কমিশ্যন বনোৱা হৈছিলে ফাৰ্ষ্ট ডিলিমিটেশ্যন এক্টত 1952 প্ৰথম ডিলিমিটেশ্যন কমিশ্যন আহিছিলে ইট ক্ৰিয়েটেড ইনিচিয়েল লোকসভা এণ্ড লেজিসলেটিভ এছেম্বলি কনষ্টিটুৱেঞ্চিজ এণ্ড ছেট SC ST ৰিজাৰ্ভ ছিটছ তাৰ উপৰিও ডিলিমিটেশ্যন এক্ট 1962 খনত যদি চাই ইয়াৰ অফ কমিশ্যন চাওক 1962ত এক্টখন আহিছিলে কিন্তু কমিশ্যন হৈছিলে নেক্সট ইয়াৰ 1963 আৰু ইয়াত পপুলেশ্যন যোনটো চেঞ্চাছ যোনটো হয় সেইটো ইউজ কৰিছিলে 1961ৰ অ'কে ইয়াত কি কৰিছিলে দে হেড ৰিডিফাইন কনষ্টিটুৱেঞ্চিজ বেছড অন পপুলেশ্যন চেঞ্জেছ এনচিয়ৰ্ড আপডেটেড SC ST ৰিজাৰ্ভেশ্যন এইখিনি আমি চালোঁ ডিলিমিটেশ্যন এক্ট 1972 আহিছিলে ইয়াৰ অফ কমিশ্যন 1973 হয় চেঞ্চাছ কোনটো ইউজ কৰিছিলে 1971ৰ এখন থাৰ্ড কমিশ্যন হয় ইয়াত বাউণ্ডেৰীবিলাক এডজাষ্ট কৰা হৈছিলে লেটাৰ ছিটছ ৱেৰ ফ্ৰ'জেন বাই দ্য 42nd এমেণ্ডমেণ্ট 1976 মানে কি হ'ল পপুলেশ্যনবিলাক কি হয় আপুনি চাওক ডিলিমিটেশ্যন ইজ বেছড অন হোৱাট মই ইয়াতে কৈছিলোঁ ইটছ বেছড অন দ্য
পপুলেশ্যন ৰাইট ইকুৱেল পপুলেশ্যন হ'ব লাগিব ৰিপ্ৰেজেণ্টেশ্যন কিন্তু কিছুমান ৰাজ্যত কি হৈছে আমি দেখা গৈছোঁ যে এনেকৈ নৰ্থ আৰু ৱেষ্টাৰ্ণ যোনবিলাক ষ্টেটছ আছে ইণ্ডিয়াৰ তাত পপুলেশ্যন খুব ৰেপিডলি ৰাইজ কৰিছে আৰু চাউথ আৰু নৰ্থ ইষ্টত যদি চাই কম্পেৰিটিভলি আমাৰ পপুলেশ্যন কম হয় ডিউ টু দ্য ডিফিকাল্টিজ ইন টেৰেইন ক'ব পাৰে আপুনি ডিউ টু হয়তো মানুহবিলাকে বেছি পপুলেশ্যন মেজাৰ্ছ কিছুমান এডপ্ট কৰিছে আমাৰ নৰ্থ ইষ্টত আৰু আপুনি যদি সিয়াটো চাই চাউথত চ' সেইবিলাক কাৰণে কি হয় আপোনালোকৰ আনইভেন ছিটছ হয় সেইকাৰণে পপুলেশ্যনটো ফ্ৰিজ কৰা হৈছিলে 42nd এমেণ্ডমেণ্ট 1976ত তাৰপিছত আপুনি যদি চাই ডিলিমিটেশ্যন এক্ট 2002 সেইখনৰ ইয়েৰ অফ কমিশ্যন 2002 হয় মনত ৰাখিব আৰু যোনটো চেঞ্চাছ ইউজ কৰিছিলে 2001 চেঞ্চাছ ইউজ কৰিছিলে এখন ফ'ৰ্থ বাউণ্ডাৰী কমিশ্যন হয় ইট আপডেটেড দ্য বাউণ্ডাৰীজ এণ্ড ৰিজাৰ্ভ ছিটছ আৰু টোটেল ছিটছ যোনটো হয় এইটো এতিয়াও কি হয় আপোনালোকৰ 2026লৈকে এই বছৰলৈকে মনত ৰাখিব এইটো 2002তে আপোনালোকৰ এমেণ্ডমেণ্ট এখন হৈছিলে ঠিক আছে মই ক'ম আপোনাৰ 84th এমেণ্ডমেণ্ট হয় চাওক চ' 84th এমেণ্ডমেণ্টৰ আণ্ডাৰত কি হৈছিলে আপোনালোকৰ ছিটছবিলাক কি ফ্ৰিজ কৰা হৈছিলে টিল 2026 2026ৰ পিছত যোনটো নেক্সট চেঞ্চাছ হ'ব সেই চেঞ্চাছৰ বেচিছতে আকৌ কি হ'ব ডিলিমিটেশ্যন কৰা হ'ব বুলি কৈছিলে আৰু ইয়াৰ লগত জড়িত যদি চাই এইখিনি কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট হৈছিলে এফেক্টিং ডিলিমিটেশ্যন চাওক প্ৰথম এমেণ্ডমেণ্ট হৈছিলে 42nd এমেণ্ডমেণ্ট ঠিক আছে 1976ত চ' ইয়াত কি হৈছিলে ইট ফ্ৰ'জ দ্য টোটেল লোকসভা এণ্ড দ্য লেজিছলেটিভ এছেম্বলি ছিটছ আণ্ডাৰ 2001 টু প্ৰমোট পপুলেশ্যন কণ্ট্ৰল ঠিক আছে যাতে কিছুমান ৰাজ্য যেনেকৈ ইউ পিত যদি চাই বহুত বেছি পপুলেশ্যন হয় ডাঙৰ ৰাজ্য হয় তাত কি হয় ৰিপ্ৰেজেণ্টেটিভছ বেছি যায় সেইটো কাৰণে কি হৈছিলে 1976ৰ 42nd এমেণ্ডমেণ্টত মানে যোনখিনি এছেম্বলি ছিটছ আছিলে উইথ ইফেক্ট ফ্ৰম 1976 টু 2001 সেইখিনি ফ্ৰিজ কৰা হৈছিলে পপুলেশ্যন ৱাইজ অ'কে মানে যোনটো আপোনালোকৰ প্ৰথম চেঞ্চাছখন যে ইউজ কৰিছিলে আপোনাৰ 1971 ৰাইট 71ৰ চেঞ্চাছখনহে লৈ পেলাই আপোনাৰ 2001লৈকে 1971ৰ চেঞ্চাছখনহে ইউজ হৈছিলে তাৰপিছত 84th এমেণ্ডমেণ্ট আহিছিলে আপোনাৰ 2002 চনত ইয়াত কি কৰিলে যোনটো আপোনালোকৰ ফ্ৰিজ কৰিছিলে যে পপুলেশ্যনটো সেইটো এক্সটেণ্ড কৰিলে আপ টু 2026 আৰু এতিয়ালৈকে এতিয়া চলি আছে সেইটো বস্তু খালি এটা মনত ৰাখিব ইয়াত কি হৈছিলে ইনিচিয়েলি আপোনালোকৰ যোনটো চেঞ্চাছ হয় 1991ৰ হৈছিলে আকৌ 87th এমেণ্ডমেণ্টত কি হ'ল পপুলেশ্যনটো ফ্ৰিজ কৰি ৰাখিলে আৰু চেঞ্চাছ কোনখন ইউজ কৰিছিলে 2001ৰখন ঠিক আছে এই 87th এমেণ্ডমেণ্ট যোনখন হয় 2003ত আহিছিলে আৰু এতিয়া অসমতো যোনটো আপোনালোকৰ ডিলিমিটেশ্যন হৈ গৈছে ইট ইজ বেছড অন দ্য 2001 চেঞ্চাছ অ'কে এতিয়া যদি চাওঁ আৰু কিছুমান বস্তু যেনেকৈ চেঞ্চাছৰ ডিলিমিটেশ্যনৰ লগত জড়িত যদি চাই কিছুমান ইণ্টাৰনেশ্যনেল বেষ্ট প্ৰেক্টিচেছ আছে আপুনি ক'ব পাৰে য'ৰ পৰা আমি শিকিব পাৰোঁ কিছুমান আইডিয়াছ ল'ব পাৰোঁ যেনেকৈ USA সিহঁতে কি কৰে ডিলিমিট কৰে আপোনালোকৰ ষ্টেট লেজিছলেচাৰ্ছ উইথ চাম ইণ্ডিপেণ্ডেণ্ট কমিশ্যনছ ঠিক আছে চ' আৰু USA কি কৰে প্ৰতি 10 বছৰ মূৰে মূৰে কি হয় বাউণ্ডেৰীজখিনি তেনেকৈ পপুলেশ্যন ফ্ৰিজ কৰি নাৰাখে সিহঁতে 10 বছৰ মূৰে মূৰে কি হয় চেঞ্চাছ কণ্ডাক্ট কৰি থাকে UKৰ যদি চাই আপোনালোকৰ বাউণ্ডেৰী কমিশ্যন তাত আছে চ' ইট ইজ অলছ' ইণ্ডিপেণ্ডেণ্ট কমিশ্যন যোনে ৰিভিউ কৰে প্ৰপ'জ কৰে বাউণ্ডেৰী পাব্লিক কনচালটেশ্যনছ লোৱা হয় মেণ্ডেটৰী হয় তাত তাৰপিছত ডাইভাৰ্ছ পিপল ডিছকাছিঙো হয় কেনেডাত যদি চাই ইণ্ডিপেণ্ডেণ্ট ইলেক্টৰেল বাউণ্ডেৰী কমিশ্যন বনোৱা হয় আৰু এই বাউণ্ডেৰী কমিশ্যনে জাষ্ট লাইক USA যেনেকৈ হয় তেনেকৈ কেনেডাতো 10 বছৰ মূৰে মূৰে কি হয় বাউণ্ডেৰীজবিলাক ৰিভিউ কৰা হয় অষ্ট্ৰেলিয়াত যদি চাই অষ্ট্ৰেলিয়াৰ যোনটো অষ্ট্ৰেলিয়ান ইলেক্টৰেল কমিশ্যন বুলি কয় এইটো এটা ইণ্ডিপেণ্ডেণ্ট কমিশ্যন হয় আৰু ইট ইউজেছ ষ্ট্ৰিক্ট পপুলেশ্যন কোটাছ পাব্লিক অবজেকশ্যনছ আৰ ইনভাইটেড লিগেল চেলেঞ্জেছ আৰ এলাউড আৰু এটা মনত ৰাখিব লিগেল চেলেঞ্জৰ কথা পইণ্টটো আহিলে মই আপোনাক ক'ম যে ইণ্ডিয়াত যদি এবাৰ ডিলিমিটেশ্যন কৰা হয় ইট কেনট বি চেলেঞ্জ নে কোৰ্ট অফ ল ঠিক আছে আনটিল বেচিক ষ্ট্ৰাকচাৰ অবভিয়াছলি বেচিক ষ্ট্ৰাকচাৰ যোনটো আছে আমাৰ কনষ্টিটিউশ্যনত সেইটো যদি ভায়লেট নহয় তেতিয়ালৈকে কি হয় দ্য অবজেকশ্যনছ কেনট বি ৰেইজড ইন দ্য কোৰ্ট অফ ল South Africa যদি চাই ইণ্ডিপেণ্ডেণ্ট ইলেক্টৰেল কমিশ্যন আছে ইট ৰিভিউজ বাউণ্ডেৰীজ বিফৰ জেনেৰেল ইলেকশ্যনছ এণ্ড এনচিয়ৰ্ছ মাইনৰিটি এণ্ড ৰিজনেল ৰিপ্ৰেজেণ্টেশ্যন ঠিক আছে চ' লেচনছ ফৰ ইণ্ডিয়া ইণ্ডিয়া কি কি শিকিব পাৰে we can use independent commission so ami instead of relying on ministries and like other mechanisms ami independent boundary commission rakhibo paro jonto 10 বছৰ মৰি মৰি তেনেকে time to time check কৰি থাকিব population তাৰ মতে ইহঁতে কি কৰে constituencies খিনি বা যোনখিনি হয় সেইখিনি চেক কৰি থাকিব ঠিক আছে মানে চেঞ্জ কৰি থাকিব পাৰে নেক্সট লেসন আমি ল'ব পাৰোঁ ensures public consultation and transparency যোনটো ভাৰতত নহয় usually right আমাৰ পাব্লিক কনচালটেশ্যন বা ট্ৰান্সপাৰেঞ্চি ইমান বেছি নহয় চ' উই কেন গো ফৰৱাৰ্ড আপুনি ৱে ফৰৱাৰ্ডত লিখিব পাৰে যে আমি পাব্লিক কনচালটেশ্যন ট্ৰান্সপাৰেঞ্চি ইনক্ৰিজ কৰিব লাগে মেইনটেইন ষ্ট্ৰিক্ট পপুলেশ্যন ইকুৱেলিটি উইথ ফ্লেক্সিবিলিটি ফৰ জিঅ'গ্ৰাফি এণ্ড এডমিনিষ্ট্ৰেটিভ কনভিনিয়েন্স আৰু কনচিডাৰ মাইনৰিটি ৰিপ্ৰেজেণ্টেশ্যন টু প্ৰটেক্ট দ্য মাৰ্জিনেলাইজ কমিউনিটিজ অ'কে দিজ আৰ দ্য ইণ্টাৰনেশ্যনেল বেষ্ট প্ৰেক্টিচেছ এতিয়া ডিলিমিটেশ্যন কেৰি আউট কৰিবলৈ কাৰণে আমাৰ ভাৰতত কি হয় এখন ডিলিমিটেশ্যন কমিশ্যন বনোৱা হয় আৰু এই কমিশ্যনখনৰ কথা যদি চাওঁ it is a statutory and quasi-judicial body
established কৰা হয় by the Government of India to redraw the boundaries of Lok Sabha and the state legislative constituencies based on the latest census. It is already said this process ensures that each constituency represents roughly equal of the principle of democratic equality. মানে যেটা আপোনালোকৰ আপুনি ক'ব পাৰে ওৱান ভোট ওৱান ভেলিউ যোনটো হয় সেই প্ৰিন্সিপলটো ফ'ল' কৰে এতিয়া লিগেল ফ্ৰেমৱৰ্ক যদি চাই ৰিজাৰ্ভেশ্যনৰ আণ্ডাৰ আপোনালোকৰ দুটা আৰ্টিকল ইয়াত ইম্পৰ্টেণ্ট আৰ্টিকল হয় 82 আৰু আৰ্টিকল 170 অ'কে আৰ্টিকল 82 এইটো লোকসভাৰ লগত মানে আই মিন পাৰ্লিমেণ্টৰ লগত জড়িত হয় 172 ষ্টেট লেজিসলেটিভ এছেম্বলিৰ লগত জড়িত হয় যাৰ আণ্ডাৰ ডিলিমিটেশ্যন কেৰি আউট কৰা হয় ঠিক আছে আৰ্টিকল 320 আৰু 332 টো মনত ৰাখিব বিকজ ইয়াত ডিলিমিটেশ্যন যোনটো হয় উইথ ৰেছপেক্ট টু ৰিজাৰ্ভিং চিটছ ফৰ দ্য SC এণ্ড ST তাৰ লগত জড়িত হয় এতিয়া ডিলিমিটেশ্যন কমিশ্যনত কোন কোন থাকিব এজন ৰিটায়াৰ্ড সুপ্ৰিম কম্পজিশ্যনৰ কথা কৈ আছোঁ চ' এজন ৰিটায়াৰ্ড সুপ্ৰিম কোৰ্ট জাজ থাকিব উইথ চিফ ইলেকশ্যন কমিশ্যনাৰ এণ্ড দ্য ষ্টেট ইলেকশ্যন কমিশ্যনাৰ্ছ এজ মেম্বাৰ্ছ মানে আপোনাৰ চেয়াৰমেন হিচাপে কোন থাকিব সুপ্ৰিম কোৰ্টৰ ৰিটায়াৰ্ড জাষ্টিছ এজন থাকিব তাৰ উপৰিও চিফ ইলেকশ্যন কমিশ্যনাৰ থাকিব আৰু বাকী ৰাজ্যবিলাকৰ ষ্টেট ইলেকশ্যন কমিশ্যনাৰ্ছবিলাক থাকিব ফাইনেলিটি এণ্ড ইণ্ডিপেণ্ডেন্সৰ কথা যদি চাওঁ দ্য কমিশ্যনছ ডাইৰেকশ্যনছ আৰ ফাইনেল and they have the force of law and cannot be challenged in any court মই কৈছোঁ এই কথাটো যে বাউণ্ডাৰী কমিশ্যন এবাৰ যদি আপোনালোকৰ ডিলিমিটেশ্যন কমিশ্যন বা বাউণ্ডাৰী কমিশ্যনে যদি বাউণ্ডাৰীজখিনি ড্ৰ কৰে তেতিয়া কি হ'ব তেতিয়া সেই যোনখিনি ল হয় সেইখিনি বা বাউণ্ডাৰী যোনখিনি ছেট কৰিলে সেইখিনি আপোনালোকে কোৰ্ট অফ লত চেলেঞ্জ কৰিব নোৱাৰে এই বস্তুটো মনত ৰাখিব বহুত ইম্পৰ্টেণ্ট হয় অ'কে চ' এইখিনি ক্লিয়াৰ আপোনালোকৰ তাৰপিছত নেক্সট আমি টপিকটোত যাওঁ আগলৈ বাঢ়োঁ কেইটামান আৰ্টিকেল আছে মনত ৰাখিব মই ইম্পৰ্টেণ্ট কৈছিলোঁ আৰ্টিকেল 5টা আৰ্টিকেল একদম মনত ৰাখিব ভালকৈ আৰ্টিকেল 82 কি হয় ইট ইজ ৰিলেটেড টু ডিলিমিটেশ্যন এক্ট অফ পাৰ্লিমেণ্ট চ' উইচ ইজ কেৰিড আউট বাই পাৰ্লিমেণ্ট চ' পাৰ্লিমেণ্টে কি কৰিব আফটাৰ এভৰি চেঞ্চাছ এখন ডিলিমিটেশ্যন এক্ট কেৰি আউট কৰিব এখন ডিলিমিটেশ্যন যোনটো আপোনাৰ 2026 এখন ডিলিমিটেশ্যন এক্ট আনিছিলে যোনখন কেঞ্চেল হ'ল একচুৱেলি তাৰপিছত যদি চাই ডিলিমিটেশ্যন এক্ট উইচ ইজ কেৰিড আউট আফটাৰ এভৰি চেঞ্চাছ চ' পাৰ্লিমেণ্টৰ এইটো দায়িত্ব হয় আণ্ডাৰ provisions of article 82 পাৰ্লিমেণ্টে কি কৰিব ফৰ আফটাৰ এভৰি চেঞ্চাছ কি কৰিব আপোনালোকৰ এখন ডিলিমিটেশ্যন এক্ট পাছ আউট কৰিব তাৰ অনুসৰি কি হ'ব আপোনালোকৰ এখন ডিলিমিটেশ্যন কমিশ্যন বহাব আৰু সেই কমিশ্যনখনে কি কৰিব আকৌ বাউণ্ডাৰীজখিনি ড্ৰ কৰিব নেক্সট আৰ্টিকেল 170 যদি চাই ছেইম বস্তুটো আপোনালোকৰ কি হ'ব ষ্টেটৰ ক্ষেত্ৰত হ'ব ঠিক আছে ষ্টেটছেও নিজৰ লেজিসলেটিভ এছেম্বলি চিটছবিলাকৰ কাৰণে কি কৰিব লাগে ডিলিমিটেশ্যন কেৰি আউট কৰিব লাগে আফটাৰ এভৰি চেঞ্চাছ এইখিনি ক্ষেত্ৰত যদি চাই পাৰ্লিমেণ্টাৰী কনষ্টিটুৱেঞ্চিজখিনি ড্ৰ কৰিব ইয়াত যদি চাই আমাৰ বিধানসভা বা লেজিসলেটিভ এছেম্বলি যোনটো কনষ্টিটুৱেঞ্চি হয় তাৰ চিটছখিনিৰ কাৰণে মানে এৰিয়াটো ড্ৰ কৰিব নেক্সট হ'ল ৰিজাৰ্ভেশ্যন অফ SCs এণ্ড STs আৰ্টিকেল 330 আৰু 332ত আপোনাৰ SC ST ৰিজাৰ্ভেশ্যনৰ কথা লিখা আছে আৰ্টিকেল 327ত যদি চাই পাৰ্লিমেণ্টছ পাৱাৰ ৰিগাৰ্ডিং ইলেকশ্যন ঠিক আছে পাৰ্লিমেণ্ট হেজ দ্য পাৱাৰ ৰিগাৰ্ডিং ইলেকশ্যন চ' অবভিয়াছলি পাৰ্লিমেণ্টৰ তাত পাৱাৰ আছে কেনেকৈ বিকজ দে হেভ দ্য পাৱাৰ টু under article 82 they have the power to make the delimitation commission so তেনেকৈ চাব পাৰে article 329 clause 8 আপোনালোকৰ কি আছে these orders যি delimitation orders যোনবিলাক ওলাই delimitation commission যোনখিনি বাউণ্ডাৰীজ ছেট কৰিব বা যি কৰিব কাম সেইবিলাক বস্তু আপোনালোকৰ কোৰ্ট অফ ল চেলেঞ্জ কৰিব নোৱাৰে আণ্ডাৰ আৰ্টিকেল 329 clause 8 এইখিনি হ'ল এতিয়া ডিলিমিটেশ্যন কমিশ্যনৰ মেম্বাৰ্ছৰ কথা আমি চাইছিলোঁ কোন কোন থাকিব আপোনালোকৰ এজন চেয়াৰপাৰ্চন থাকিব তাৰপিছত কোন থাকিব এছ'চিয়েট মেম্বাৰ্ছ থাকিব এছ'চিয়েট মেম্বাৰৰ ভিতৰত যদি চাই আপোনালোকৰ মেম্বাৰ্ছ চিফ ইলেকশ্যন কমিশ্যনাৰ থাকিব ষ্টেট ইলেকশ্যন কমিশ্যনাৰ্ছ থাকিব অলৰেডি কৈছোঁ মই এইখিনি এছ'চিয়েট মেম্বাৰ্ছ থাকিব আপোনালোকৰ এছ'চিয়েট মেম্বাৰ আপোনালোকৰ চিলেক্টেড MP বা MLA বিলাক হ'ব আৰু ডিচিশ্যন যোনবিলাক হয় দে কেনট বি চেলেঞ্জ ইন দ্য কোৰ্ট অফ আণ্ডাৰ প্ৰভিজনছ অফ আৰ্টিকেল 329 clause 8 অবজেক্টিভছ এণ্ড ফাংচন যদি আমি চাওঁ ডিলিমিটেশ্যন কমিশ্যনৰ তেতিয়াহ'লে এইখিনি আছে অবজেক্টিভ এইখিনি ফাংচন হয় অবজেক্টিভ কি হয় এনচিয়ৰ ইকুৱেল ৰিপ্ৰেজেণ্টেশ্যন পপুলেশ্যন ৰিপ্ৰেজেণ্টেশ্যন এক্ৰছ কনষ্টিটুৱেঞ্চিজ এলোকেট SC ST ৰিজাৰ্ভ চিটছ এজ পাৰ দেয়াৰ পপুলেশ্যন প্ৰপৰ্শ্যন maintain electoral fairness by preventing over or under representation and promote balanced federal representations under states ekhini apnaka objective hoy functions of jodi sai we have these 6 functions redraw boundaries of Lok Sabha and state assembly constituencies fix the total number of seats allocated to each state determine the SC ST reservation based on census data ensure compact contiguous and administratively coherent constituencies তাৰপিছত পাব্লিছ কৰিব লাগে ড্ৰাফ্ট প্ৰপ'জেলছ ইনভাইট পাব্লিক অবজেকশ্যনছ এণ্ড ফাইনেলাইজ অৰ্ডাৰ্ছ আৰু ইমপ্লিমেণ্ট চিট ৰটেশ্যন ফৰ ৰিজাৰ্ভ কনষ্টিটুৱেঞ্চিজ ৱেৰেভাৰ এপ্লিকেবল এইখিনি কি হয় ফাংচনছ হয় নেক্সট যদি চাওঁ আমি ডিলিমিটেশ্যন বনাওঁতে কিছুমান ক্ৰাইটেৰিয়া আছে এই ক্ৰাইটেৰিয়াখিনি ফ'ল' কৰিব লাগিব ডিলিমিটেশ্যন কমিশ্যনে চ' ফাৰ্ষ্ট ক্ৰাইটেৰিয়া কি হয় পপুলেশ্যন ইকুৱেলিটি ছেকেণ্ডটো হয় আপোনালোকৰ জিঅ'গ্ৰাফিকেল কম্পেক্টনেছখিনি কনচিডাৰ কৰিব লাগে কাৰণ এক্ৰছ ইণ্ডিয়া জিঅ'গ্ৰাফি বা বাউণ্ডাৰীবিলাক ডিফাৰেণ্ট হয় চ' একৰ্ডিংলি কি হ'ব আপোনালোকৰ পপুলেশ্যন ডিফাৰেণ্ট হ'ব নেচাৰেল বাউণ্ডাৰীজবিলাক কনচিডাৰ কৰিব লাগিব যেনেকৈ আপোনালোকৰ হিলছ ৰিভাৰ্ছ কিবা কিবি থাকিব পাৰে
এডমিনিষ্ট্ৰেটিভ কনভেনিয়েন্স থাকিব লাগে, যেনেকৈ ডিষ্ট্ৰিক্ট বা ব্লক তহচিল, এইবিলাক কি আননেচেচাৰিলি স্প্লিট কৰিব নালাগে, কাৰণ বহুত এডমিনিষ্ট্ৰেটিভ ইনকনভিনিয়েন্স হ'ব পাৰে নহ'লে। SC ST ৰিপ্ৰেজেণ্টেশ্যনৰ কাৰণে কি কৰিব লাগিব, ৰিজাৰ্ভ চিট যোনবিলাক হয় সেইটো এলোকেট কৰিব লাগিব ইন প্ৰপৰ্শ্যন টু SC ST পপুলেশ্যন ইন দ্য এৰিয়া। পাব্লিক ফিডবেকত যদি চাই ডিলিমিটেশ্যন কমিশ্যনৰ এইটো দায়িত্ব থাকে যে ড্ৰাফ্ট প্ৰপ'জেলছ পাব্লিছ কৰিব লাগিব ফৰ অবজেকশ্যনছ বিফৰ ফাইনেলাইজেশ্যন, মানে ড্ৰাফ্ট যোনবিলাক যেনেকৈ আমাৰ ড্ৰাফ্ট ভোটৰ তালিকা আহে অবজেকশ্যনৰ কাৰণে, ৰাইট, তাৰপিছত ফাইনেলখন পাব্লিছ হয়, যেনেকৈ ড্ৰাফ্ট NRC আহিছিলে তেনেকৈ ড্ৰাফ্ট ডিলিমিটেশ্যন কৰাৰ পিছত ড্ৰাফ্ট যোনটো হয় প্ৰপ'জেলছবিলাক সেইবিলাক ৰাখিব লাগিব পাব্লিক ডমেইনত, যাতে কিবা যদি অবজেকশ্যন থাকে তাত কৰিব পাৰে, তাৰপিছতে ফাইনেলাইজ কৰিব পাৰিব। ইণ্টাৰনেশ্যনেল প্ৰেক্টিচত আমি চাইছিলোঁ যে ডিলিমিটেশ্যন কমিশ্যনছবিলাক ইণ্ডিপেণ্ডেণ্ট হ'ব লাগিব, প্ৰপৰ্চনেল ৰিপ্ৰেজেণ্টেশ্যনছ থাকিব লাগিব, লিগেল ছেফগাৰ্ডছ থাকিব লাগিব। তাৰপিছত যোনটো আপোনালোকৰ স্পেচিয়েল ইণ্টেনচিভ ৰিভিজন আৰু ভোটাৰ বেছ হয় তাৰ ওপৰত এইটো আনিছিলোঁ। ইয়াত যদি চাই ইয়াত বহুতখিনি আপোনালোকৰ কি হৈছিলে কিছুমান একিউশ্যন আহিছিলে আপোনালোকৰ ইলেকশ্যন কমিশ্যন যে দে হেভ বিন বাইজ টুৱাৰ্ডছ ৰুলিং পাৰ্টি। চ' একৰ্ডিংলি আপুনি যদি চাই দে ৱাৰ ৰিজনছ ফৰ ডিলিশ্যন অফ নেমছ, ঠিক আছে। তাৰপিছত পাৰ্চিয়েল ৰিকভাৰী থ্ৰু ফ্ৰেছ এনৰলমেণ্ট। আকৌ আপোনালোকৰ উত্তৰ প্ৰদেশত যদি চাই ইনফেক্ট ইয়াত এক্সাম্পল দিছোঁ যে আপোনালোকৰ ভোটাৰ বেছ যোনটো হয় কমি গৈছিলে, আকৌ কি হৈছে পাৰ্চিয়েল ৰিকভাৰী কৰা হৈছিলে। চ' SIRটো ইউজুৱেলি কি হয় ডিলিশ্যনৰ লগত স্পেচিয়েল ইণ্টেনচিভ ৰিভিজন যোনটো বিহাৰত প্ৰথমে কেৰি আউট কৰা হৈছিলে, তাৰপিছত অসমতো কেৰি আউট কৰাৰ কথা কৈছে। চ' অসমত হৈও গৈছে কাৰণ এতিয়া ইলেকশ্যনটো হৈ গ'ল আমাৰ। চ' SIRৰ কথা যদি চাই বহুতে ভাবিছে ডিলিশ্যনৰ কাৰণে হয়, বাট SIR অকল ডিলিশ্যনৰ কাৰণে নহয়, টাইম ফ্ৰেম দিয়া হয়, উইণ্ড' দিয়া হয় ৰি ইনক্লুজনৰ কাৰণেও, ঠিক আছে। তাৰোপৰি যদি চাই দেৰ ইজ এ পচিবল ডিক্লাইন ইন দ্য নেশ্যনেল ইলেক্টৰেট চাইজ। চ' আপুনি যদি চাই অলমষ্ট 60 crore ভোটাৰ্ছ এতিয়া যদি চাই তাৰ ভিতৰত 6 crores ডিলিমিটেশ্যনৰ কাৰণে কি হৈছে SIRৰ কাৰণে ইলেক্টৰেট ৰোলৰ যোনটো স্পেচিয়েল ইণ্টেনচিভ ৰিভিজন হয় তাৰ কাৰণে অলমষ্ট 6 crore ভোটাৰ্ছ কমি গৈছে, ৰাইট। তাৰপিছত কনচাৰ্নছ অভাৰ এক্সক্লুজন এণ্ড ডি ফ্ৰেঞ্চাইজমেণ্ট এইখিনি হৈছে, আৰু হোৱাট ইজ দ্য নীড ফৰ বেলেঞ্চিং একিউৰেচি ইন ইনক্লুজন, ঠিক আছে। চ' এই গোটেইখিনি বস্তু হৈ গৈছে। তাৰপিছত ইম্পেক্ট অফ আমি চাম ডিলিমিটেশ্যনৰ কাৰণে পলিটিকেল ৰিপ্ৰেজেণ্টেশ্যনত কি কি ইম্পেক্ট হয়। চ' অবভিয়াছলি ইকুৱেল ৰিপ্ৰেজেণ্টেশ্যন এইবিলাকতো থাকিব, SC ST এডজাষ্টমেণ্ট, শ্বিফ্ট ইন পলিটিকেল পাৱাৰ, ঠিক আছে। এইটো ইম্পৰ্টেণ্ট হয়। কিছুমান ষ্টেটছ বা ৰিজনত কি হয় বেছড অন দ্য পপুলেশ্যন চেঞ্জেছ দেয়াৰ মে বি শ্বিফ্ট ইন দ্য পলিটিকেল পাৱাৰ, মানে কিছুমান ষ্টেটত লাভ হ'ব পাৰে, গেইন হ'ব পাৰে, ইলেক্টৰ্ছ মানে ভোটাৰ বেছ বাঢ়িব পাৰে, কিছুমানত কমিব পাৰে। ইফেক্ট অন পাৰ্টি ষ্ট্ৰং হোল্ডছ, এডমিনিষ্ট্ৰেটিভ ইফিচিয়েঞ্চি কিছুমান আহিব পাৰে, ফেডাৰেল বেলেঞ্চ কিছুমান ডিছৰাপ্ট হ'ব পাৰে। তাৰপিছত যদি চাই ডিলিমিটেশ্যনৰ কাৰণে কিছুমান ৰিজনেল ডিছপেৰিটিজো আহিব পাৰে, যেনেকৈ চাউদাৰ্ণ আৰু নৰ্থ ইষ্টাৰ্ণ ষ্টেটছত যদি চাই ডিলিমিটেশ্যনৰ কাৰণে কিছুমান ইম্পেক্ট আহিব পাৰে, ঠিক আছে। চাউদাৰ্ণ ষ্টেটছত যদি চাই পপুলেশ্যন কণ্ট্ৰল কাৰণে কি হৈছিলে চাউদাৰ্ণ ষ্টেটত পপুলেশ্যন কমি গৈছে, পপুলেশ্যন কণ্ট্ৰল মেজাৰ্ছ লোৱা হৈছিলে সিহঁতৰ দ্বাৰা। আৰু তাৰপিছত যদি চাই চিট শ্বেয়াৰিং যোনটো হয় সেইটো ইউজুৱেলি কম হয়। চ' আপুনি যদি MPছবিলাক চাই চাউথৰ পৰা কিমান MPছ আহিছে 4-5খন ৰাজ্যৰ, তাৰ কম্পেয়াৰ যদি আপুনি UP চাই বা বেলেগ নৰ্থ ইণ্ডিয়ান ষ্টেটছবিলাকৰ চাই তাৰ বহুত বেছি হয়, ৰাইট। বিশেষকৈ চাউদাৰ্ণ ষ্টেট যেনে কেৰেলা, তামিলনাডু, কৰ্ণাটক, অন্ধ্ৰপ্ৰদেশৰ পপুলেশ্যন কম হোৱাৰ কাৰণে সিহঁতৰ চিটো কম হয়, ৰাইট। তাৰপিছত পপুলেশ্যন ইনফ্লুৱেঞ্চ ইন লোকসভা ৰিমেইনছ লিমিটেড ডিউ টু ফিক্স চিট এলোকেশ্যন। সেইকাৰণে আপোনালোকে যদি চাই লোকসভাৰ যোনটো আপোনালোকৰ পপুলেশ্যন হয় সেইটো আপোনালোকৰ এমেণ্ডমেণ্ট কৰি আপোনাৰ 2003 2026লৈকে কি কৰিছিলে এইটো ফ্ৰিজ কৰি ৰখা হৈছে, কাৰণ 2026ৰ পিছত যোনটো চেঞ্চাছ ডেটা আহিব তাৰ বেছতে আপোনালোকৰ কি হ'ব আকৌ বাউণ্ডেৰী কমিশ্যন বহাব, ডিলিমিটেশ্যন এক্টখন আনিব, তাৰপিছত কি হ'ব আপোনালোকৰ আকৌ বাউণ্ডেৰীজখিনি ৰিড্ৰ কৰা হ'ব আৰু একৰ্ডিংলি ৰিপ্ৰেজেণ্টেশ্যনছখিনি আকৌ আপডেট কৰা হ'ব। তাৰোপৰি যদি চাই ইট এনকাৰেজ ইফিচিয়েণ্ট কনষ্টিটুৱেঞ্চি মেনেজমেণ্ট বাই ৰিলেটিভলি স্মল পপুলেশ্যন ছেট। এতিয়া চাওক ৰিজনটো কি হয়, চাউথ ইণ্ডিয়ান ষ্টেটছৰ মেইন কনচাৰ্নটো কি হয় চাওক, এতিয়া পপুলেশ্যন কণ্ট্ৰল মেজাৰৰ কাৰণে চাউথ ইণ্ডিয়ান ষ্টেটছবিলাকৰ যোনটো পপুলেশ্যন আছিলে কম্পেয়াৰ টু 1971, এতিয়া যদি চাই 2000 যোনটো চেঞ্চাছ 2011 ধৰক বা 2027 যোনটো আহিব চেঞ্চাছ, ৰাইট, সেইটো বেচিছত যদি আপুনি চাই এতিয়া চাউথ ইণ্ডিয়ান ষ্টেটছবিলাকৰ পপুলেশ্যন আৰু কমি গৈছে। ডেট মিনছ ইন ফিউচাৰ যেতিয়া আপোনালোকৰ ডিলিমিটেশ্যন কেৰি আউট কৰা হ'ব লোকসভাত যোনবিলাক ছিটছ যাব বা ষ্টেট লেজিছলেটিভ এছেম্বলিত যোনবিলাক ছিট হ'ব এইবিলাক কি হ'ব, অবভিয়াছলি চাউথ ইণ্ডিয়ান ষ্টেটছৰ ৰিপ্ৰেজেণ্টেশ্যন কমি যাব। সেইকাৰণে সিহঁতে বিচাৰে যে বস্তুটো ফ্ৰিজ কৰি ৰাখা, ৰাইট। বাট যোনবিলাক নৰ্দাৰ্ণ ষ্টেটছ হয় সিহঁতৰ পপুলেশ্যন বাঢ়িছে, চ' অবভিয়াছলি পপুলেশ্যন ক্ৰাইটেৰিয়াটো কি হয় ডিলিমিটেশ্যনৰ কাৰণে লাগে। চ' সিহঁতে বিচাৰে সিহঁতৰ পপুলেশ্যন বেছি হওক যাতে সিহঁতৰ ৰিপ্ৰেজেণ্টেশ্যনো বেছি হওক। চ' সেইটো এটা ইছ্যু আছে। নৰ্থ ইষ্টাৰ্ণ ষ্টেট বিশেষকৈ নাগালেণ্ড, মণিপুৰ, মিজোৰাম আৰু মেঘালয় এইটো প্ৰব্লেম হৈছে যে যেনেকৈ ইয়াত পপুলেশ্যন গ্ৰ'থ সিহঁতে কৰিছে কণ্ট্ৰল মেজাৰ চাউথ ইণ্ডিয়ান ষ্টেটছত, আমাৰ ক্ষেত্ৰত কি হৈছে নেচাৰেলি আমাৰ ইয়াত পপুলেশ্যন কম হয় ডিউ টু টেৰিং ডিফিকাল্টি, স্কেটাৰ্ড ছেটেলমেণ্টছ, অ'কে, পপুলেশ্যন ইয়াত কম হয় নেচাৰেলি। চ' ইয়াতো ছেইম প্ৰব্লেমটো হয়। ইনফেক্ট যদি এইটো হয় আমাৰ নৰ্থ ইষ্টৰ যিমানখিনি মাইনৰিটিজ আছে
আৰু ট্ৰাইবেল কমিউনিটিজ আছে সিহঁতৰ পপুলেশ্যন ৰিপ্ৰেজেণ্টেশ্যনটো লোকসভাত কমি যাব ৰাইট চ' দিজ আৰ চাম অফ দ্য ৰিজনছ ফৰ উইচ চাউদাৰ্ণ এণ্ড নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ আৰ নট ইন ফেভাৰ অফ দ্য ডিলিমিটেশ্যন ঠিক আছে চ' এইখিনি আছিলে তাৰপিছত এইখিনি যদি চাই ডিলিমিটেশ্যনৰ কাৰণে কি হ'ব পাৰে পপুলেশ্যন ইম্বেলেঞ্চ এক্ৰছ ষ্টেট হ'ব পাৰে পলিটিকেল চেঞ্চিটিভিটি এণ্ড ৰেজিষ্টেঞ্চ কিছুমান আহিব পাৰে আনইকুৱেল কনষ্টিটুৱেঞ্চি চাইজ ইউ পিত যদি চাই আপোনাৰ এটা কনষ্টিটুৱেঞ্চিত ধৰক 30জন মানুহ আছে বা নৰ্থ ইষ্টত যদি চাই ডিলিমিটেশ্যন একৰ্ডিংলি পপুলেশ্যন কম কাৰণে এটা কনষ্টিটুৱেঞ্চিত 4জন 5জন হ'ব ৰাইট আনইকুৱেল কনষ্টিটুৱেঞ্চি চাইজ হ'ব পাৰে ডিলেড ডিলিমিটেশ্যন দে কেন ক্ৰিয়েট প্ৰব্লেমছ তাৰপিছত SC ST ৰিজাৰ্ভেশ্যন ইছ্যুজবিলাক আছেই জিঅ'গ্ৰাফিকেল এণ্ড এডমিনিষ্ট্ৰেটিভ চেলেঞ্জেছ কিছুমান আছে ঠিক আছে চ' নেক্সট আমি চাম এতিয়া ইউনিফৰ্ম চিভিল কোড অ'কে চ' ইউনিফৰ্ম চিভিল কোড বুজা আগতে মই গোটেইখিনি বুজাম তাৰ আগতে এই যোনকেইটা লেণ্ডমাৰ্ক কেছ হয় ৰিলেটেড টু ইউনিফৰ্ম চিভিল কোড এইকেইটা মনত ৰাখিব এটা শ্বাহবানু কেছ 1985 এটা চৰলা মুদগল কেছ আছিলে আপোনাৰ 1995ৰ তাৰপিছত জন ভেলো মাট্টম ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া কেছ 2003 আৰু শ্বাহৰা বানু কেছ 2017 অ'কে চ' শ্বাহবানু কেছত কি হৈছিলে আপোনালোকৰ দিছ লেণ্ডমাৰ্ক কেছ ইনভলভ দ্য ৰাইট ফৰ মুছলিম উইমেন শ্বাহবানু নামৰ এজন মুছলিম মহিলা আছিল তেখেতে ডিভ'ৰ্চ হোৱাৰ পিছত নিজৰ হাজবেণ্ডৰ পৰা মেইনটেনেন্স বিচাৰিছিলে আণ্ডাৰ প্ৰভিজনছ অফ CRPC ছেকশ্যন 125 ঠিক আছে বাট কি হ'ল আপোনালোকৰ সুপ্ৰিম কোৰ্ট ৰুল হাৰ ইন ফেভাৰ হাইলাইটিং দ্য নিড ফৰ UCC চ' মুছলিম পাৰ্চনেল ল মতে আপোনালোকৰ কি হয় আফটাৰ তালাক চ' কিবা কিবি বেলেগ কিছুমান পাৰ্চনেল লছবিলাক যদি আপুনি চায় আৰু যদি এটা চাইডে আপুনি CRPC চায় দেয়াৰ ৱাজ এ ক্লেছ পাৰ্চনেল লছবিলাকে এটা কথা কয় আৰু CRPCত এটা বেলেগ কথা কয় CRPC ছেকশ্যন 125 কম্পেনচেশ্যনৰ কথা কয় পাৰ্চনেল ল বেলেগ এটা কথা কয় ৰাইট চ' সেইটো কাৰণে কি হৈছিলে আপোনালোকৰ এই কেছটো সুপ্ৰিম কোৰ্টত গৈছিলে আৰু সুপ্ৰিম কোৰ্টে ৰাইটফুলি শ্বাহবানুৰ মানে ফেভাৰ ৰুলিংটো দিলে ঠিক আছে 1994 যোনটো চৰলা মুদগল কেছ হয় তাত ইট ইনভলভ এ হিন্দু মেন ঠিক আছে ইয়াত কি হৈছিলে এজন হিন্দু মেনে ইছলামলৈ কনভাৰ্ট কৰিছিলে ৰাইট ৰিজনটো কি আছিলে টু প্ৰেক্টিচ পলিগেমি ঠিক আছে চ' সেই বস্তুটোৰ কাৰণে আকৌ আপুনি যদি চাই তেখেতৰ আকৌ এটা পাৰ্চনেল ল আকৌ আই মিন সেয়া যোনটো আপোনালোকৰ CRPC হয় তাৰ আকৌ কনফ্লিক্ট হ'ল ঠিক আছে তাৰপিছত 2003 যদি চাই জন ভেলো মাট্টম ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া কেছ ইয়াতো আপুনি দেখিছিলে যে পাৰ্চনেল লজ লগত জড়িত কিছুমান সেয়া হৈছিলে শ্বাহৰা বানু কেছ 2017 এইটোতো বহুত ফেমাছ কেছ হয় ইয়াৰ কাৰণে সুপ্ৰিম কোৰ্টে আপোনালোকৰ যোনটো ইনষ্টেণ্ট ট্ৰিপল তালাক হয় যাক তালাকে বিদাত বুলি কয় সেইটো আনকনষ্টিটিউচনেল ডিক্লেয়াৰ কৰিছিলে ঠিক আছে চ' দিজ আৰ ৰিজনছ অৰ ইউ কেন চে লেণ্ডমাৰ্ক কেছেছ য'ত আমি দেখিছোঁ যে পাৰ্চনেল লজবিলাক কি হয় যোনবিলাক আমাৰ এষ্টাব্লিছড ষ্টেট লজ হয় তাৰ লগত কি হয় কনফ্লিক্টত আহে যাৰ কাৰণে আমি ইউনিফৰ্ম চিভিল কোড ল'ব লাগে ঠিক আছে চ' প্ৰেজেণ্ট ষ্টেটাছ যদি চাই আমাৰ চিভিল লজ কি আছে বা আমাৰ যোনবিলাক পাৰ্চনেল লজ আছে কি আছে যেনেকৈ উই হেভ দ্য হিন্দু পাৰ্চনেল লজ ৰাইট যেনেকৈ হিন্দু মেৰেজ এক্ট 1955 হিন্দু ছাকচেছন এক্ট 1956 হিন্দু মাইনৰিটি এণ্ড গাৰ্জেনশ্বিপ এক্ট 1956 হিন্দু মেইনটেনেন্স এণ্ড এডপশ্যন এণ্ড মেইনটেনেন্স এক্ট 1956 আমাৰ চ' এইখিনি আছে মুছলিম ল যদি চাই আপোনালোকে মুছলিম পাৰ্চনেল ল আছে শৰিয়ত যোনটো এপ্লিকেশ্যন এক্ট হয় 1937 ৰিজলিউশ্যন অফ মুছলিম মেৰেজ এক্ট 1939 খ্ৰীষ্টিয়ানত যদি চাই ইণ্ডিয়ান খ্ৰীষ্টিয়ান মেৰেজ এক্ট আছে 1872 আৰু স্পেচিয়েল মেৰেজ এক্ট যোনটো ছেকুলাৰ লজ হয় মানে গোটেইখিনি ধৰক ইণ্টাৰ কনভাৰ্জন বা কিবা যদি ইণ্টাৰ মেৰেজ হয় ইণ্টাৰ ৰিলিজন মেৰেজ হয় সেইবিলাকৰ ক্ষেত্ৰত আপোনালোকৰ স্পেচিয়েল মেৰেজ লজখিনি আছে যেনেকৈ স্পেচিয়েল মেৰেজ এক্ট 1954 য'ত আপোনালোকে ইণ্টাৰ ৰিলিজন মেৰেজখিনি এলাউ কৰে আৰু গাৰ্জেনছ এণ্ড ৱাৰ্ডছ এক্ট 1890 য'ত আপোনালোকৰ গাৰ্জেন ৰাইট এণ্ড ডিউটিজখিনি আহে ঠিক আছে এটা এক্সেপশ্যন যদি আমি চাওঁ ইউনিফৰ্ম চিভিল কোড এক্সেপশ্যন হ'ব আৰু ক'ত লাগিব পাৰে চ' যদি চাই আণ্ডাৰ আৰ্টিকল 371 আপোনালোকে আৰ্টিকল 371ৰ আণ্ডাৰ যদি চাই কিছুমান ৰিজনছ আছে যেনেকৈ আছাম নাগালেণ্ড মিজোৰাম সেইবিলাকৰ কি হয় কনষ্টিটিউশ্যন এক্সেপশ্যন আছে ইউনিফৰ্ম চিভিল হয় ডিপেণ্ডছ অন দ্য ষ্টেট এজ ৱেল যে সিহঁতে আনিব বিচাৰিলে নাই কাৰেণ্ট ষ্টেটাছ যদি চাই আমাৰ ভাৰতৰ অকল দুখন ৰাজ্যত গোৱা আৰু উত্তৰাখণ্ডত কি আছে ইউনিফৰ্ম চিভিল ল এতিয়া বৰ্তমান লাগি আছে আদাৰ ষ্টেট যেনেকৈ আছাম এণ্ড গুজৰাটেও মানে ইউনিফৰ্ম চিভিল ল অনাৰ কথা কৈ আছে যেনেকৈ আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ঠিক কৈ আছিলে যে ইলেকশ্যনৰ পিছত কি হ'ব আপোনালোকৰ এই ইউনিফৰ্ম চিভিল ল অসমতো অনা হ'ব ঠিক আছে ক্লিয়াৰ নেক্সট কিছুমান ইউনিফৰ্ম চিভিল লৰ ইন ফেভাৰ আছে কিছুমান এগেইনষ্টত আছে আপুনি চাই ল'ব পাৰে এইখিনি মেইনছৰ কাৰণে ইম্পৰ্টেণ্ট হয় তাৰপিছত ইউনিফৰ্ম চিভিল ল যোনটো হয় তাৰ বেকগ্ৰাউণ্ডটো এতিয়া চাই লওঁ চ' আণ্ডাৰ প্ৰভিজনছ অফ আৰ্টিকল 44 ডেট ইজ ডাইৰেক্টিভছ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি DPSP তাৰ আণ্ডাৰ যোনটো পাৰ্ট 4 হয় তাত আপোনালোকৰ প্ৰভিজন দিয়া আছে যে কনষ্টিটিউশ্যন ৰিকগনাইজেছ দ্য নিড ফৰ UCC বাট এইটো কম্পালচৰি কৰা নাই ইট হেজ বিন লেফ্ট ফৰ দ্য গভৰ্ণমেণ্টছ ডিছক্ৰিপশ্যন গভৰ্ণমেণ্টে ডিচাইড কৰিব যে ইউনিফৰ্ম চিভিল কোড আনিব লাগে নাই ইউনিফৰ্ম চিভিল কোডৰ কথা যদি বাকী আমি কিছুমান কথা কওঁ তেতিয়াহ'লে আপুনি চাওক পাৰ্চনেল লছবিলাক কিছুমান
পাৰ্চনেল লজ আছে যাৰ কাৰণে এইবিলাক আনিব লগা হৈছে, যেনেকৈ আপুনি ক'ব পাৰে মেৰেজ, ডিভোৰ্চ, ইনহেৰিটেঞ্চ ৰিলেটেড লজ, এইবিলাক কনফ্লিক্ট হৈ থাকে উইথ ষ্টেট এষ্টাব্লিছড লজ, যেনেকৈ CRPC, IPC বা আপুনি BNSৰ কথা কওক, BNSSৰ কথা কওক, BSSৰ কথা কওক, ঠিক আছে। এইবিলাক লজৰ লগত কি হয় কনফ্লিক্টত আহি থাকে পাৰ্চনেল লজবিলাক, সেইকাৰণে UCC দৰকাৰ হয়। আৰু সেইটো যদি কৰে বহুতখিনি কোৰ্ট কেছত আমি যাব যদি UCC ইমপ্লিমেণ্ট হৈ যায়। এতিয়া আমি চাম ইউনিফৰ্ম চিভিল কোডৰ যোনটো বেকগ্ৰাউণ্ড হয়, 19th century যদি চাই কলনিয়েল ইণ্ডিয়াত অলপমান এই কনচেপ্টটো আহিছিলে, ঠিক আছে। কল ফৰ ইউনিফৰ্ম চিভিল কোড বিগিন ইন কলনিয়েল ইণ্ডিয়া, ইট এইম টু ক্ৰিয়েট ইউনিফৰ্ম লজ while giving Muslim and Hindu personal laws separate to avoid resistance, ঠিক আছে। উইমেন লেড এক্টিভিষ্ট যোনবিলাকে ইকুৱেলিটি এণ্ড ছেকুলাৰিজমৰ কথা কৈ থাকে সিহঁতৰ দ্বাৰা সেইটো হৈছিল। 1955 যদি চাই কনষ্টিটিউশ্যনেল ডিবেট এটা আহিছিলে ৱেৰ ডক্টৰ আম্বেদকাৰ ছাপৰ্টেড দ্য ৰিচ ফৰ এ কম্প্ৰমাইজ, ঠিক আছে। আৰু সেইকাৰণে একচুৱেলি আৰ্টিকল 44 আণ্ডাৰত অনা হ'ল ইউনিফৰ্ম চিভিল কোডৰ প্ৰভিজনটো, যাতে এইটো DPSP হওক মানে নন এনফৰ্চেবল হওক। এনফৰ্চেবল কৰিলে কি হ'ব, এইটো অবভিয়াছলি ফাণ্ডামেণ্টেল ৰাইটছৰ ভিতৰত আনিব লাগিলে হয়। পষ্ট ইণ্ডিপেণ্ডেন্স 1985 যদি চাই বহুতখিনি লেণ্ডমাৰ্ক কেছ হৈছে। শ্বাহবানৰ কেছ 1985 যেনেকৈ আমি চালোঁ লেণ্ডমাৰ্ক কেছ কেইটা, যাৰ কাৰণে UCC দৰকাৰটো বুজা হৈছে। 2017 যদি চাই আপোনালোকে তেতিয়া কিছুমান কেছ হৈছিল নেকি শ্বাহবানৰ কেছ, এইবিলাকৰ কাৰণে আমি ক'ব পাৰোঁ যে UCC দৰকাৰ হয় আমাৰ, ঠিক আছে। নেক্সট আমি টপিকটো চাম এতিয়া এণ্টি ডিফেকশ্যন ক্লিন চিটৰ কথা, ঠিক আছে। এইটো আমি চালোঁ অলৰেডি, এইখিনি হৈ গ'ল ৰাইট। চ' ডিলিমিটেশ্যন আমাৰ হ'ল, এণ্টি ডিফেকশ্যন ল এইখিনি হৈ গ'ল। এতিয়া আমি কেইটামান বস্তু চাওঁ, যেনেকৈ ৰিপৰ্টছ এণ্ড ইণ্ডাইচিছ আৰু কনফাৰেঞ্চেছ এটা এটাকৈ চাই যাওঁ। মই 5টা আছে আৰু 1 2 3 4 5 ৰাইট 6টা। এই 6টা মই শ্লাইডছ আপোনালোকক পঢ়াই লওঁ, তাৰপিছত মই নেক্সট ভিডিঅ'টোত আপোনালোকৰ GS2ৰ যোনখিনি হয় পাৰ্টখিনি ষ্টাৰ্ট কৰিম। চ' প্ৰথমতে আমি নেশ্যনেল কনফাৰেঞ্চখিনি চাওঁ। 28th নেশ্যনেল কনফাৰেঞ্চ অন ই গভাৰ্নেন্স, এইটো জুন 9 to 10 ভিতৰত হৈছিলে। এইখিনি নেশ্যনেল কনফাৰেঞ্চেছ ইম্পৰ্টেণ্ট হয়, 2025-26 হয়, আহি যাব পাৰে আপোনালোকৰ। ক'ত হৈছিলে আপোনালোকৰ 28th নেশ্যনেল কনফাৰেঞ্চ অন ই গভাৰ্নেন্স, এইটো হৈছিলে আপোনালোকৰ বিশাখাপট্টনম, অন্ধ্ৰপ্ৰদেশত, ঠিক আছে। আৰু থিম কি আছিলে, বিকশিত ভাৰত, চিভিল চাৰ্ভিছ এণ্ড ডিজিটেল ট্ৰান্সফৰ্মেশ্যন। নেক্সট নেশ্যনেল মেডিটেশ্যন কনফাৰেঞ্চ নিউ দিল্লীত হৈছিলে, ভাৰত জেন ছামিট হৈছিলে আপোনালোকৰ, ঠিক আছে। তাৰপিছত আপোনালোকৰ মন্থন 2025 নিউ দিল্লীত হৈছিলে 18 ছেপ্টেম্বৰ 2025। ইণ্টাৰনেশ্যনেল কনফাৰেঞ্চ ইয়াত কিছুমান দিয়া আছে, মই এইখিনি আপোনাক গ্ৰুপত দি দিম, চাই ল'ব আপোনালোকে। বাকী এইখিনি ইণ্টাৰনেশ্যনেল কনফাৰেঞ্চ যদি চাই কিছুমান দিয়া আছে ইয়াত 16 ব্ৰিক্স ছামিট 2024 কাজানত হৈছিলে ৰাছিয়াত, আপোনালোকে জানে। বাকী মেজৰ ইণ্টাৰনেশ্যনেল ছামিটছখিনি ইয়াত দিয়া আছে, আপুনি চাই ল'ব। এইখিনি মই ইণ্ডিয়া ইম্পেক্ট ছামিটখন ইম্পৰ্টেণ্ট হয় এইবছৰৰ কাৰণে। নিউ দিল্লীত হৈছিলে, থিম কি আছিলে, সৰ্বজনা হিতায় সৰ্বজনা সুখায়, গাইডেড বাই 3 সূত্ৰাছ, পিপল, প্লেনেট এণ্ড প্ৰগ্ৰেছ। এণ্ড 7টা চক্ৰ আছিলে আৰু প্ৰিন্সিপলছ ইউ কেন চে, যেনে হিউমেন কেপিটেল, ইনক্লুজন, ছেফ AI, ৰেজিলিয়েঞ্চ, ছায়েন্স, ডেম'ক্ৰেটাইজেশ্যন এণ্ড ছ'চিয়েল গুড, ঠিক আছে। আপকামিং ইভেণ্টছ কিছুমান দিয়া আছে ইয়াত 2026-ৰ 27-ৰ যোনখিনি হ'ব, যেনেকৈ 12 ব্ৰিক্স পাৰ্লিমেণ্টাৰী ফ'ৰাম ছামিট এবাৰ ৰিচেণ্টলি 2026-ৰ ইণ্ডিয়াত হৈ গৈছে। 81st IATA যোনটো হয় AGM 2025, এইটো ইণ্ডিয়াত হৈছে। 4th UN অ'চেন কনফাৰেঞ্চ 2028 চিলি এণ্ড চাউথ কোৰিয়াত হৈছে। G20 2025 ছামিট জোহানিছবাৰ্গত হৈছে। WTO মিনিষ্ট্ৰিয়েল কনফাৰেঞ্চ যোনখন লেটেষ্ট হয় এখন ইয়ন্তে কেমৰণত হৈছে। নেক্সট এইখিনি হাইৱেজৰ লগত কিছুমান ৰিলেটেড কি ডাইৰেকশ্যন চাইছিলে আপোনালোকৰ ছুপ্ৰিম কোৰ্টৰ, যেনেকৈ ছুপ্ৰিম কোৰ্টৰ তাত পাৱাৰ আছে আণ্ডাৰ আৰ্টিকল 141, আণ্ডাৰ প্ৰভিজনছ অফ আৰ্টিকল 141 142, চাই ল'ব আপোনালোকে এইখিনি, যে ছুপ্ৰিম কোৰ্টে টাইম টু টাইম কি ডাইৰেকশ্যনছ ইছ্যুড কৰিব পাৰে। দেয়াৰ লাইক ছুপ্ৰিম কোৰ্টে এই পাৱাৰটো কেতিয়া ইউজ কৰে, যেতিয়া দেখে যে কিছুমান ধৰক লজ নাই বা লেজিছলেটিভ, কিছুমানে কয় আৰু এইটো লেজিছলেটিভ অভাৰ ৰিচ হয়, কিছুমানে কয় এইটো ছুপ্ৰিম কোৰ্টৰ পইণ্ট অফ ভিউ পৰা যদি চাই এইটো কি হয়, মানে লেজিছলেচাৰৰ ক্ষেত্ৰত যেতিয়া কিছুমান গেপছ থাকে তেতিয়া সেইটো কৰিবলগীয়া বাধ্য হয়, ঠিক আছে। কাৰণ এটা ল বনাবলৈ আকৌ বিল আনিব, কিবা আনিব, প্ৰপ'জেল আকৌ পাব্লিক ফৰ্মত ৰাখিব, সেইবিলাক আনাতকৈ কিছুমান গাইডলাইনছ ইছ্যু কৰি দিব যেতিয়ালৈকে এটা নতুন এক্ট বা বিল নাহে, ঠিক আছে, তেতিয়ালৈকে এইবিলাক এনফৰ্চমেণ্টত থাকে। এতিয়া যদি আমি চাওঁ হাইৱেজৰ লগত ৰিলেটেড এই কিছুমান ছুপ্ৰিম কোৰ্টৰ কি গাইডলাইনছ আহিছে, যেনেকৈ পাৰ্কিং ৰেষ্ট্ৰিকশ্যন কৈছে, পাৰ্কিং অফ হেভি এণ্ড কমাৰ্চিয়েল ভেহিকলছ আৰ প্ৰহিবিটেড ইন ডেজিগনেটেড এৰিয়াছ, যেনেকৈ আপোনালোকৰ লে বাইছবিলাক আছে বা ৱে চাইড এমিনিটিজ আছে, তাত আপোনালোকৰ ডাঙৰ ডাঙৰ ভেহিকেলবিলাক পাৰ্ক কৰা দিয়া নহ'ব। নেক্সট এডভান্স ট্ৰাফিক মেনেজমেণ্ট ছিষ্টেম অনাৰ কথা কৈছে, ATMS, য'ত আপোনালোকৰ GPS এনেবল ছিষ্টেমছ কিছুমান ইউজ কৰা হ'ব টু মনিটৰ হাইৱেজ এণ্ড ডিটেক্ট ভায়লেশ্যনছ। কিছুমানে যদি ৰাফ ড্ৰাইভিং কৰে, অভাৰ ৰাইডিং কৰে বা তেনেকুৱা কিছুমান কাম কৰে, বা লেনত যদি কিবা খেলি মেলি কৰে বা ট্ৰেফিক ভায়লেশ্যনছ কৰে, সেইবিলাকৰ কাৰণে ATMS ছেটেলাইট ছিষ্টেমে কি কৰিব, GPS ডিভাইচেছটো আজিকালি কানেক্টেড আছেই গাড়ীবিলাকত, চ' সেইবিলাক দি কি কৰিব পাৰে, ট্ৰেক কৰিব পাৰি তেনেকুৱা ভেহিকেলছবিলাকক। ইমাৰ্জেঞ্চি ৰেছপন্স যদি চাই মেণ্ডেট, মানে এম্বুলেঞ্চ আৰু আপোনালোকৰ যোনবিলাক এইবিলাক ৰিকভাৰী ভেহিকেলছ আছে প্ৰতি 75 কিলোমিটাৰ মূৰে মূৰে হাইৱেজবিলাকত কি এইবিলাক ৰেডি থাকিব লাগিব।
ব্লেক স্পট আইডেণ্টিফিকেশ্যন চ' যোনবিলাক আপোনালোকে এক্সিডেণ্ট প্ৰোন এৰিয়াছ হয় তাত ব্লেক স্পটছ কিছুমান আইডেণ্টিফাই কৰাৰ কথা কৈছে উইদিন 45 days সেই তেনেকুৱা ব্লেক স্পটছবিলাকৰ স্পেচিয়েল লাইটিং কেমেৰাজ ৱাৰ্নিং চাইন্স এটচেট্ৰা দিব লাগে নেক্সট ৰেগুলেশ্যন অফ ৰোড ছাইড এক্টিভিটিজ ৰেগুলেশ্যনৰ কাৰণে কি কৰিছে নতুন ধাবা বা কমাৰ্চিয়েল এষ্টাব্লিছমেণ্টবিলাক হাইৱে ওচৰত বনাব প্ৰহিবিট কৰিছে আৰু এনেকুৱা যদি কেনেকুৱা ষ্ট্ৰাকচাৰ আছে যোনবিলাক হাইৱেত আহে ৰাইট যেনেকৈ আমি দেখিছোঁ যেনেকৈ লিকো শ্বপছবিলাক আপোনালোকৰ এটা লিমিট আছে ন 50 মিটাৰ্ছৰ হাইৱে বা 50 মিটাৰ্ছৰ ভিতৰত হ'ব লাগিব চ' তেনেকুৱা কিছুমান যদি নিউ ধাবাছ বা কমাৰ্চিয়েল হাবছ বা এষ্টাব্লিছমেণ্ট বনোৱা হৈছে উইদিন দ্য হাইৱে এৰিয়াৰ ভিতৰত কিছুমান ৰাস্তা এক্সপাণ্ড কৰে ন হাইৱে চ' তাৰ আগতে যদি কিছুমান অলৰেডি বনাই থোৱা হৈছে তেনেকুৱা এষ্টাব্লিছমেণ্টবিলাকক ডেমলিছ কৰাৰ কথা কৈছে আৰু এনফৰ্চমেণ্ট মেকানিজমটো ষ্ট্ৰিক্ট কৰিব দিছে যেনেকৈ হাইৱে ছাৰ্ভেলেঞ্চ টিম এতিয়া যেনেকৈ আমি দেখোঁ আপোনালোকৰ ইলেকশ্যন যেতিয়া আপোনালোকৰ মডেল কোড লাগে সেইটো সময়ত আপোনাৰ ষ্টেটিক ছাৰ্ভেলেঞ্চ টিম বা যোনটো SST বুলি কওঁ আমি বা আপোনালোকৰ যোনবিলাক বাকী টিমবিলাক আছে ঠিক আছে চ' তেনেকুৱা সেই পুলিচ টিমছখিনি বা ট্ৰান্সপৰ্ট ডিপাৰ্টমেণ্টৰ যোনবিলাক এনফৰ্চমেণ্ট অফিচিয়েলছ হয় সিহঁতে কি কৰিব লাগে ৰাউণ্ড দ্য ক্লক মনিটৰিং কৰিব লাগে ঠিক আছে তাৰ উপৰিও ই চালান্স যোনবিলাক হয় চ' ইণ্টিগ্ৰেট কৰিব লাগে ছাৰ্ভেলেঞ্চক উইথ ই চালান মেকানিজম ফৰ ইফেক্টিভ এনফৰ্চমেণ্ট ঠিক আছে চ' দিজ আৰ দ্য কি গাইডলাইনছ উইচ ৱে ইছ্যুড বাই সুপ্ৰিম কোৰ্ট ৰিচেণ্টলি যাতে হাইৱেজবিলাক highways which are considered to be lifelines of economy do not transform to corridors of peril okay next India New Zealand eta free trade agreement ase FTA tar logot jorito eketa key point hoy so India aru New Zealand recently $20 billion eta duty free apni ko pare eta trade agreement korise যাৰ দ্বাৰা আপোনালোকৰ তিনিটা ভাগত আপুনি মই ইয়াত দি দিছোঁ ভাগটো কি আছে কি পইণ্টছ কেইটা ষ্ট্ৰেটেজিক এণ্ড জিঅ'গ্ৰাফিকেল ছিগনিফিকেঞ্চ আছে এক্সপেক্টেড ইকনমিক ইম্পেক্ট এণ্ড চেলেঞ্জেছ এণ্ড কনচাৰ্ণছ কিছুমান দি আছে চ' মিনছৰ পাৰ্চপেক্টিভত ইম্পৰ্টেণ্ট হয় ইমান ইম্পৰ্টেণ্ট নহয় জাষ্ট মনত ৰাখিব $20 billion এটা ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট চাইন কৰিছে ইণ্ডিয়া আৰু নিউজিলেণ্ডে নেক্সট গেমিং ৰুলছৰ কথা যদি চাওঁ অনলাইন গেমিং ৰুলছ তাৰ কাৰণে আপোনালোকৰ ৰিচেণ্টলি নিউজত আছিলে এইটো এখন নতুন এক্ট আহিছে অনলাইন গেমিং ৰুলছৰ লগত জড়িত ঠিক আছে চ' সেই তাৰ আণ্ডাৰ যদি চাই এটা বডি বনোৱা হ'ব অনলাইন গেমিং ৰুলছৰ কাৰণে ঠিক আছে অনলাইন গেমিং অথৰিটি অফ ইণ্ডিয়া আৰু এইটো ৰেগুলেট কৰা হ'ব মাল্টি মিনিষ্ট্ৰী এপ্ৰ'চ হ'ব তাত আপোনালোকৰ গেমছখিনি ক্লাছিফাই কৰা হ'ব ছ'চিয়েল তাৰপিছত ই স্পৰ্টছ এণ্ড প্ৰহিবিটেড মানি গেমছ ঠিক আছে মানে আণ্ডাৰ দ্য প্ৰভিজনছ অফ দিছ পাৰ্টিকুলাৰ এণ্ড আপোনাৰ OGAI যোনটো হয় অনলাইন গেমিং অথৰিটি অফ ইণ্ডিয়া সিহঁতে গেমছখিনি ক্লাছিফাই কৰিব অনলাইন গেমছখিনি কিন্তু social games, social online games, e-sports and prohibited money games. So prohibited money games বিলাকটো একদম এলাউ নহয় যেনেকৈ আপোনালোকৰ কিছুমান প্লেটফৰ্মছ আছিলে সেই প্লেটফৰ্মছবিলাক যেনেকৈ আপোনালোকৰ ড্ৰিম 11 আছিলে ৰাইট চ' সেই তেনেকুৱা প্লেটফৰ্মবিলাক কি কৰিছে এতিয়া সিহঁতক প্ৰহিবিট কৰা হ'ব যে সিহঁতে বাকী গেমছটো দিব পাৰে স্পৰ্টছ এণ্ড ছ'চিয়েল গেমছ বাট প্ৰহিবিটেড মানি গেমছ তাত এলাউ নকৰিব ঠিক আছে তাৰপিছত ফ্লেক্সিবল ডিটাৰমিনেশ্যন এণ্ড এনফৰ্চমেণ্টৰ পইণ্ট অফ ভিউ যদি চাই চিলেক্টিভ ডিটাৰমিনেশ্যন ৰেজিষ্ট্ৰেশ্যন আৰু এনফৰ্চমেণ্ট গেটকিপাৰ্ছ কোন আছে এইবিলাক ইয়াত দিয়া আছে ৰাইট ইউজাৰ প্ৰটেকশ্যন গ্ৰেভেঞ্চ ৰেগুলেশ্যনো যদি চাওঁ কথা তেতিয়াহ'লে দুটা প্লেটফৰ্ম আপুনি কৰিব পাৰে গ্ৰেভেঞ্চৰ কাৰণে প্ৰথম গ্ৰেভেঞ্চটো ক'ত দিব অভিয়াছলি অনলাইন গেমিং অথৰিটি অফ ইণ্ডিয়াৰ তাৰপিছত ফাইনেলি গভৰ্ণমেণ্টৰ এপিলেট ট্ৰাইব্যুনেল বা অথৰিটিয়ে কি কৰিব সেইটো মনিটৰ কৰিব তাৰপিছত ডাটা লোকেলাইজেশ্যন ফিউচাৰ গ্ৰ'থৰ কাৰণে যদি চাই গেমিং যোনটো আমাৰ গেমছ হয় গেম ষ্ট'ৰিং ছ'চিয়েল গেমছ ই স্পৰ্টছ ডেটা ইন ইণ্ডিয়া যিমানখিনি গেমিং ডেটা হয় সেইবিলাক ইণ্ডিয়াৰ ভিতৰতে ৰখাটো ভাল তাৰপিছত অনলাইন গেমিং অথৰিটি অফ ইণ্ডিয়া ইজ এম্পাৱাৰ্ড ফৰ ফিউচাৰ ছেফটি গাইডলাইনছ সিহঁতে টাইম টু টাইম OGAI কি কৰিব পাৰে কিছুমান গাইডলাইনছ ইছ্যু কৰিব পাৰে আৰু ইণ্ডিয়াৰ যোনটো পজিশ্যন হৈ আছে গ্ল'বেল মোবাইল ফাৰ্ষ্ট গেমিং মাৰ্কেট উইথ ৰেপিড গ্ৰ'থ পটেঞ্চিয়েল সেইটো ইনক্ৰিজ কৰিব লাগিব আমি ৰিপৰ্টছ এণ্ড ইণ্ডাইচেছত যদি চাই এইখিনি ইম্পৰ্টেণ্ট ৰিপৰ্টছ এণ্ড ইণ্ডাইচেছ মই দি দিছোঁ এইখিনি ডেটাবিলাক মই দি দিম আপোনালোকৰ গ্ৰুপত চাই ল'ব জাষ্ট মই কোনে ইছ্যু কৰে সেই বস্তুটো চাই যাম এগ্ৰিকালচাৰ পইণ্ট অফ ভিউ পৰা এইকেইটা মই দিছোঁ যেনেকৈ ষ্টেট অফ মাৰ্জিনেল ফাৰ্মাৰ্ছ ইন ইণ্ডিয়া 2025 ৰিপৰ্ট তাৰপিছত এইটো ৰিলিজ কৰে মানে নীতি আয়োগে তাৰপিছত ভেলিউ অফ আউটপুট ফ্ৰম এগ্ৰিকালচাৰ এণ্ড এলাইড ছেক্টৰ্ছ এইটো ৰিলিজ কৰে নেশ্যনেল ষ্টেটিষ্টিকেল অৰ্গেনাইজেশ্যন NSOA আণ্ডাৰ মস্পি মিনিষ্ট্ৰী অফ ষ্টেটিষ্টিক্স এণ্ড প্ৰগ্ৰেম ইমপ্লিমেণ্টেশ্যন তাৰপিছত যদি চাই আৰু কি আছে আপোনালোকৰ যেনেকৈ নেক্সট যদি চাই ইয়াত ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰী 4.0 এছ'চিয়েশ্যন যোনটো হয় তাৰ ডেটা আহিছিলে ষ্টেটাছ অফ ইউথ ইন এগ্ৰি ফুড ছিষ্টেমছ এইটো ৰিলিজ কৰে ৰিপৰ্টখন কোনে FAO এট ইজ ফুড এণ্ড এগ্ৰিকালচাৰ অৰ্গেনাইজেশ্যনে তাৰপিছত বাকী এগ্ৰিকালচাৰ আউটলুক 2025-34 এই ৰিপৰ্টটো ৰিলিজ কৰিছে কোনে OECD FAO OECD আৰু FAO মিলি পেলাই কৰিছে OECD আৰু ফুড এণ্ড এগ্ৰিকালচাৰ অৰ্গেনাইজেশ্যন আৰু অইল চিডছ এণ্ড পালচেছ ৰিপৰ্ট এইটো ৰিলিজ কৰিছে পাৰ্লিমেণ্টাৰী ষ্টেণ্ডিং কমিটিয়ে ঠিক আছে
বাকি যদি চাই কিছুমান আছে গ্লোবেল পাৰ্সপেক্টিভত যদি চাই গ্লোবেল ইকনমিক প্ৰস্পেক্টছ 2026 এইটো ৰিপৰ্ট ৰিলিজ কৰিছে ৱৰ্ল্ড বেংকে গ্লোবেল ইনোভেশ্যন ইণ্ডেক্স 2025 এইটো ৰিলিজ কৰিছে ৱৰ্ল্ড ইণ্টেলেকচুৱেল প্ৰপাৰ্টি অৰ্গেনাইজেশ্যন WIPO-এ তাৰপিছত ৱৰ্ল্ড ৱেলথ ৰিপৰ্ট যোনটো হয় এইটো ৰিলিজ কৰিছে কেপজেমিনিয়ে RBI এনুৱেল ৰিপৰ্ট 24-25 অবভিয়াছলি RBI কৰিব ৰাইট তাৰপিছত এডুকেশ্যনৰ পইণ্ট অফ ভিউ যদি চাই গ্ৰেড পাৰফৰ্মেঞ্চ গ্ৰেডিং ইণ্ডেক্স PGI 2.0 এখন ৰিপৰ্ট আহিছিলে আপোনালোকৰ তাৰপিছত QS ৱৰ্ল্ড ইউনিভাৰ্চিটি ৰেংকিং যোনটো হয় 2026 এইটো আহিছে UDIS প্লাছ 24-25 ৰিপৰ্ট আহিছে তাৰপিছত আৰ্টিফিচিয়েল ইণ্টেলিজেন্সত আপুনি ইণ্ডেক্সটো মনত ৰাখিব AI ভাইব্ৰেঞ্চি ইণ্ডেক্স 2025 আৰু ইম্পেক্ট অফ AI ষ্টেণ্ডিং কমিটি ৰিপৰ্ট ইকনমিক্সত যদি চাই উই হেভ দ্য গ্লোবেল ইনোভেশ্যন ইণ্ডেক্স ষ্টেটিষ্টিক্স এইটো ৰিলিজ কৰে কোনে ৱৰ্ল্ড বেংকে এমপ্লয়মেণ্টত যদি চাই ইণ্ডিয়াজ এমপ্লয়মেণ্ট প্ৰস্পেক্টছ 2025 এইটো ৰিলিজ কৰে NCAER ইণ্ডিয়াজ এমপ্লয়মেণ্ট প্ৰস্পেক্টছ 2025 এইটো ৰিলিজ কৰে NCAER বায়োডাইভাৰ্চিটি যদি চাই ষ্টেটাছ অফ স্মল কেটছ ইন ইণ্ডিয়া এইটো ৰিলিজ কৰে ৱাইল্ড লাইফ ইনষ্টিটিউট অফ ইণ্ডিয়া WII আৰু NTCA নেশ্যনেল টাইগাৰ কনজাৰ্ভেশ্যন অথৰিটি DNA বেছড এলিফেণ্ট চেঞ্চাছ আহিছিলে আপোনালোকৰ আণ্ডাৰ প্ৰজেক্ট এলিফেণ্ট ডিজাষ্টাৰ মেনেজমেণ্টত যদি চাই গ্লোবেল এছেছমেণ্ট ৰিপৰ্ট 24-25 ৰিলিজ বাই UNDRR তাৰ উপৰিও গ্লোবেল ড্ৰাউট আউটলুক 2025 এখন ৰিলিজ কৰিছে OECD-এ এনভাইৰনমেণ্টত যদি চাই তিনিটা ৰিপৰ্ট দিছে যেনেকৈ প্লেনেটাৰী হেল্থ চেক 2025 এয়াৰ কোৱালিটি লাইফ ইণ্ডেক্স 2025 আৰু গ্ৰাউণ্ড ৱাটাৰ কোৱালিটি ৰিপৰ্ট 2025 যোনটো চেণ্ট্ৰেল গ্ৰাউণ্ড ৱাটাৰ বৰ্ডে ৰিলিজ কৰে ঠিক আছে এতিয়া ষ্ট্ৰেইট অফ হৰমুজৰ কথা অলপ চাই লওঁ চ' ষ্ট্ৰেইট অফ হৰমুজ যোনটো হয় ইয়াত বেলেগ বেলেগ একচুৱেলি যেতিয়া আপোনালোকৰ বেলেগ যোনটো এৰিয়া হয় সেই এৰিয়াটো বেলেগ বেলেগ কাণ্ট্ৰিজ বা পাৱাৰ্ছে ডমিনেট কৰিছিলে পৰ্তুগীজ এম্পায়াৰে কৰিছিলে ইউনাইটেড কিংডমে কৰিছিলে ঠিক আছে 20th চেঞ্চুৰীত যদি চাই আপোনালোকৰ লাহে লাহে কি হ'ল এই বস্তুখিনি শ্বিফ্ট হ'ল চ' ইউজুৱেলি কি হ'ল আপোনাৰ এই যোনটো 1901ত উইলিয়াম নক্স DRK আপোনালোকে এক্সপ্ল'ৰেশ্যন ৰাইটছখিনি পাইছিলে ষ্ট্ৰেইট অফ হৰমুজত অ'কে 1908 7 বছৰ পিছত জৰ্জ বাৰ্নাৰ্ড ৰেনল্ডছে মানে ডিছকভাৰ কৰিছিলে অইল ঠিক আছে চ' ষ্ট্ৰেইট অফ হৰমুজত ফাৰ্ষ্ট স্কিল কমাৰ্চিয়েল ষ্ট্ৰাইক 1908ত হৈছিলে হ'ল নেক্সট 1909ত এংলো পাৰ্চিয়ান অইল কোম্পানী ফৰ্ম হৈছিলে এইখিনি মনত ৰাখিলে হ'ল আপোনালোকক তেনেকৈ লাহে লাহে ষ্ট্ৰেইট অফ হৰমুজ কি হ'ল ইট বিকাম আন ইকনমিক কৰিডৰ এণ্ড এনাৰ্জি ক্ৰিটিকেল এনাৰ্জি কৰিডৰ এইখিনি মনত ৰাখিলে হ'ল মোটামোটা ওপৰে চব ইমান ডিটেইলছত নালাগে নামকেইটা মনত ৰাখিব 1901 1908 1909 এইকেইটা মনত ৰাখিব যোনটো ট্ৰান্সফৰ্মেশ্যন হৈছিলে এইখিনি আমি চেক কৰিলৈ চালোঁ অ'কে চ' ইমানখিনি আছিলে আমাৰ কাৰেণ্ট এফেয়াৰ্ছৰ যোনখিনি মই ভাবিছিলোঁ আজি কমপ্লিট কৰিম বুলি আপোনালোকে চাই থাকিব 29ৰ আজিখিনিও মই কমপ্লিট কৰিম সন্ধিয়ালৈ মই আপোনালোকৰ গভাৰ্নেন্সৰ যোনটো ভিডিঅ' হয় তাত আমি আজি টপিকখিনি কি চাম মই জাষ্ট কৈ দিছোঁ ইয়াতে মই এই যেতিয়া যোনটোত পাৰ্ট পঢ়া হয় সেইখিনি পঢ়াৰ পিছত মই টেলিগ্ৰামত দি দিওঁ আপোনালোকৰ গোটেই বস্তুখিনি নোটছখিনি আপোনালোকে চাই ল'ব চ' আজি আমি কি পঢ়িম হিষ্ট্ৰিকেল বেকগ্ৰাউণ্ড পঢ়িম কোম্পানী ৰুল আৰু ক্ৰাউন ৰুল এই পাৰ্টটো পঢ়িম তাৰপিছত আপোনালোকৰ এইখিনি হৈ যোৱাৰ পিছত মেকিং অফ দ্য কনষ্টিটিউশ্যন এই টপিকটো ষ্টাৰ্ট কৰিম আৰু তাৰপিছত আপোনালোকৰ চেলিয়েণ্ট ফিচাৰ্ছ অফ দ্য কনষ্টিটিউশ্যন এইটো কৰিম আৰু এটা টপিক আছে প্ৰিএম্বল ঠিক আছে চ' প্ৰিএম্বললৈকে আমি কমপ্লিট কৰিম আজি ঠিক আছে চ' এইখিনি আছিলে আমাৰ আজি ভিডিঅ' জাষ্ট আপোনালোকে দেখাই দিছোঁ এইখিনি হৈ যোৱাৰ পিছত নেক্সট ক্লাছটো আমি ইউনিয়ন এণ্ড ইটছ টেৰিটৰী ষ্টাৰ্ট কৰিম অ'কে চ' দেন সন্ধিয়া আমি তেতিয়া লাইভ আহিম 6টা বজাত আপোনালোকে চাই থাকিব ভিডিঅ'ছখিনি তেতিয়ালৈকে চ' থেংকছ ফৰ ৱাচিং দ্য ভিডিঅ' এণ্ড হেভ এ গ্ৰেট ডে